नोटिफिकेशन ना है ना नमस्कार प्रिय दर्शक फैशन मात्र आज खंडत मैं मीना की बरा पुनर्बार सकते स्वागत जिस आसे साउंड पुर सको ठीक आसने ना जान भलको मोबाइल देखा पासेने और कई थका कथा शुनी आसने ना जान कंकान पाटगिरिये कैसे हाय रवि बरा गगोई गुड इविनिंग नाथ दीपा हाय कंकान पाटगिरी की खबर अपना मैं भले आसो मयूर राक्षीये लिखिसे गुड इविनिंग बीजुमणि हाय बा कैसे हाय रूपा कलिता हाय जोगिता बर्मन गुड इविनिंग जोगिता मेहजेबीन सुलताना गुड इविनिंग रवि बरा नाक तो ना हुआ देखिसे तो किमान तो यार पर एलेके फुली आसे भल हुआ ना नाक तो भल देखोन नाक तो भल हुआ ना नाक तो यात एटा प्रब्लेम होइसे आपनलके गम पाइसे ने ना जानो तो यात एटा प्रब्लेम मृदुस्मिता शर्मा हाय बाबा बुली कैसे हाय रूपज्योति गोस्वामी गुड इविनिंग मनु कलिता की खबर भल भले आसो कविता बरा गुड इविनिंग माइना बेगम हाय बागल कैसे धन्यवाद राणी शैकिया गलो बी कैसे धन्यवाद सकुके धन्यवाद जानसो आज आपलोर ऊर लिश पियोर पटर धुनिया धुनिया जोड़ा एक बारे अपना लबपरा दाम स्टक क्लियरेंस अफार भी अपना भाव पे एक बारे कम दाम धुनिया धुनिया पियोर पटर जोड़ा क्या देखाई दीम तारगते देखाई दीम मेसिन एंड मिक्स पाट और अपना चाह विचारा गामोसा क्या कभी जीखी अपने इन दिन रिकेस्ट कर देखाई दीम कि नाक तो बाकी आसे मयूराक्षी सूट गोटेखिन शरीर रंग शेष इतिम्य बेमार होता नाक तो बाकी आसे नाक लगेगे नाक तो अक्सिजेन लगाते तैने क्या होते हाड़डाल चेपा पड़े चेपा पड़ा गति के अक दुख पाल और अवस्था इतना देखी से अपना ऊरते आसे मुनु कलिता नाक कि हल दुख पाई निकी बहुत विष से बहुत विष आज अलग भल पाई मेडिसिन लैसो आज अक भल पासी कि कल बहुत विष हो फुली आसे मस्त हो पे नाक तो बाकी आसे इतना सीट धरलेगे और मल्लिका बरा हाय कैसे हाय कल्पना ठाकुरिया हाय बा कैसे हाय राजश्री लिखिसे बा अपना हाँ तो सचा बहुत धुनिया धन्यवाद बहुत बहुत धन्यवाद सकुके धन्यवाद जानसो प्रथम मैं आरम्भ कर गामोसार গামোচাৰে প্ৰথমতে আৰম্ভ কৰিছোঁ ভাল লাগিলে আপোনালোকে ল'ব পাৰে এনেকুৱা ধুনীয়া ধুনীয়া আমাৰ পৰা গামোচাবোৰ এখন গামোচা চাওক হাতে বোৱা কিন্তু এইবোৰ বহিৰাগত গামোচা নহয় সম্পূৰ্ণ হাতে বোৱা গামোচা এটো আছে এটা ছাইডৰ ফুলটো এফালে আছে চাওক এনেদৰে আঁচু দিয়া খুব ধুনীয়া গামোচা আপোনালোকে ল'ব পাৰে এয়া গামোচা আপোনালোকে আমাৰ পৰা এখনত 170 rupees ল'ব পাৰিব এখন গামোচাত 170 rupees হাতে বোৱা গামোচা এক ফুলৰ গামোচা এখনত 170 rupees কিন্তু আপোনালোকে দুখন বা তিনিখন ল'ব লাগিব নহলে এখন আমি শিপ কৰিব নোৱাৰো এক ফুলৰ গামোচা মই দেখুৱাই দিলোঁ এখন ধুনীয়াকৈ আকৌ এবাৰ দেখুৱাই দিছোঁ ইয়াৰে জোখটো কিমান হ'ব মনজুক মাতাচোন এবাৰ দীপা মই মনজুক মাতা ধুনীয়াকৈ এইটো স্ক্ৰীনশ্বট ল'ব মৰম লগা বাজনী ধন্যবাদ বৌ ভালে আছেনে ধুনীয়া লাগিছে বুলি কৈছে মই ভালেই আছোঁ কিন্তু নাই বুলিও ক'ব পাৰি বাকীবোৰ চব ঠিকে আছে নাকটো গ'ল এয়া দেখিছে ইয়াৰ পৰা ইয়ালৈকে এইটো নাকটো গ'ল প্ৰণালিকাই লিখিছে হাই বা গুড ইভিনিং ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব প্ৰতিমা বৰুৱা হয় এই গামোচাখনৰ জোখটো কিমান এবাৰ দি দিব দিব 170 rupees এক ফুলৰ গামোচা আৰু এখন আছে দুই ফুলৰ গামোচা এটা মোৰেও এফালেও আছে গামোচাৰ ফুল এফালেও আছে গামোচাৰ ফুল এখন আপোনালোকে আমাৰ পৰা ল'ব পাৰিব 200 কিন্তু এখনকৈ ল'ব নোৱাৰিব আপোনালোকে দুখন তিনিখনকৈ ল'ব পাৰিব আৰু গামোচা দিয়া আৰু দিয়া আৰু গামোচা আছে এক ফুলৰ গামোচা হে আপোনালোক 1.30 meters এক মিটাৰ 30 এক ফুলৰখন 1.30 meters আৰু এখন চোৱা এখন চোৱা ধন্যবাদ ধন্যবাদ কিন্তু একেই সেইখিনি তাৰ প্ৰতি একেই আৰু বেলেগ দিয়াচোন এই কৈছে জাপা অকণ দীঘল গামোচাও দিয়া গামোচা মই মাজে মাজে দেখুৱাই দিম বিচাৰি থকাৰ সিহঁতে বিচাৰি আছে মই দেখুৱাই দিম মই সদায় ফাষ্ট কমেণ্ট কৰিম বুলি মোবাইলটো 3:30 পৰাই মোবাইলটো পিটিকি থাকোঁ কিন্তু নাই নাপাওঁ ভনীতা দুখৰ কথা নহয়নে ভনীতা বহুত দুখৰ কথা এইটো এটা দৰাৰ সাজ আছে 42 size দৰাৰ চাইজটো আপোনালোকে 1.5 meters ন দুই ফুলৰটো 1.5 meters
দৰাৰ সাইজটো কিমান সাইজৰ তেওঁ পাঞ্জাবী পিন্ধে সেইটো আপোনালোকে জোকটো লৈ অৰ্ডাৰ কৰিব। এগৰাকী বাইদেৱে তেনেকৈ 40 সাইজৰ দৰাক লাগিছিলে, তেওঁ 42 সাইজৰ অৰ্ডাৰ কৰি পেলাই অকণমান বিপদতে পৰিছে। গতিকে আপোনালোক যাতে বিপদত নপৰে তাৰ কাৰণে কৈ দিছোঁ, 42 সাইজৰ আছে এইটো পাঞ্জাবী, এইটো পাঞ্জাবী 42 সাইজৰ আছে। ভাল পাইছোঁ ভাল পাইছোঁ, শ্বেয়াৰ কৰিছোঁ দেই, সদায় বুটা বেছি বাছি চাওঁ আপোনাক। আচ্ছা বুটা বাচি বাচি চাই অঞ্জলি, ৰাবা বহুত দিন হ'ল গ'ল তুমি কাপোৰ নোলোৱা হ'লা, কিয় বা নাজানো। সঞ্জীৱ আশা এল ডি আজি পাইছোঁ, ধন্যবাদ, বহুত বহুত ধন্যবাদ, বহুত ভাল লাগিছে আপোনাক, ধন্যবাদ। এইটো পাঞ্জাবী 42 সাইজৰ, 42 সাইজৰ পাঞ্জাবী। আপোনালোকে যদি অকল পাঞ্জাবীটো লয়, ছিংগলকে যদি পাঞ্জাবীটো লয় ল'ব পাৰিব আমাৰ পৰা। আজি যদি বুক কৰে 2500, 2500 টকা পিয়ৰ পাটৰ পাঞ্জাবী, পিয়ৰ পাটৰ পাঞ্জাবী, পিয়ৰ পাট ৰেড আৰু য়েল' দেখুৱাম দেখুৱাম দেখুৱাম। আজি যিমানকেইটা মোৰ ষ্টক আছেগৈ গোটেইকেইটা পিয়ৰ পাট দেখুৱাই দিম আপোনালোকক, একেবাৰে আপোনালোকে ল'ব পৰা দামত। অকলে যদি পাঞ্জাবীটো লয় 2500 টকা। আৰু এখন আছে গামোচা, গোটেই গাতে এনেদৰে বুটা বচা পিয়ৰ পাটৰ গামোচা একদম দীঘল, এখন জোকটো লৈ দিবলৈ দিয়া। পিয়ৰ পাটৰ গামোচা, তোমাৰ কাপোৰবোৰ বৰ ধুনীয়া কিন্তু লওঁ বুলিও ল'ব পৰা নাই, ময়ো বহুত অসুস্থ, ল'ম এযোৰ তুলিকা এইবোৰ আনিছোঁ এতিয়া ল'ব, যিহেতু আমাৰ শৰীৰটো মেইন, আজিৰ তাৰিখত আমাৰ শৰীৰটো মেইন, গতিকে শৰীৰ সুস্থ থাকিলেহে বাকীবোৰ। পূজা দাস হাই বা বুলি কৈছে, হাই, ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। আগত যিহেতু ভোগালী বিহু আহি আছে গতিকে বিহুৰ সময়ত আপোনালোকে ল'ব, এতিয়াই ল'ব লাগিব বুলি কোনো কথা নাই, কিন্তু আমাৰ যিহেতু এইটো ব্যৱসায় আৰু এইটো আমি কৰিবই লাগিব, সেইকাৰণে লাইভ আহিবই লাগিব, কাপোৰ দেখুৱাবই লাগিব। দৰাৰ পাঞ্জাবীটো আকৌ এবাৰ দেখুৱাব, দামটো জনাব। ছিংগলকৈ ল'লে চৈনিকা ডেকা 2500 টকা, আৰু এখন গামোচা আপোনালোকে যদি ছিংগলকৈ লয়, ছিংগলকৈ যদি গামোচাখন লয় তেতিয়াহ'লে ল'ব পাৰিব 1670 ৰুপিজ, ছিংগলকে 1670 ৰুপিজ। মই গামোচাৰ জোখটো দিয়াই দিছোঁ। মীনা গৰুৱা পাঞ্জাবী দেখুৱাব, মীনা গৰুৱা চিলোৱা পাঞ্জাবী নাই, পাঞ্জাবী পিচ আছে, মই দেখুৱাই দিম, নিশ্চয়কৈ দেখুৱাই দিম। 433 ভিউজ মাত্ৰ কেইমিনিট হৈছে, 5 মিনিটত, 5 মিনিটত 438, ধন্যবাদ। বৃষ্টিয়ে লিখিছে বা আজি তোমাক বহুত ধুনীয়া লাগিছে, মইহে কিবা কিবি দেখি আছোঁ, নাকটো একদম হাতীৰ নাকৰ সমান দেখি আছোঁ। হাই বা ভালে, আপোনাৰ শ্বেয়াৰ কৰি দিছোঁ, ধন্যবাদ, ল'ম ৰ'ব এযোৰ পিয়ৰ পাট নিশ্চয়। গামোচাখন আছে 2 মিটাৰ 20 চেণ্টিমিটাৰ, আৰু এখন আছে চেলেং, এখন আছে চেলেং, চেলেংখন ছিংগলকৈ ল'লে আপোনালোকে ল'ব পাৰিব 570 ৰুপিজ, মিক্স পাটৰ 570 ৰুপিজ। কি সৰু ল'ৰাৰ হ'ব নেকি পাঞ্জাবী, আপুনি অৰ্ডাৰ কৰিব লাগিব তেতিয়াহে বনাই দিয়া হ'ব। জুলি ডেকা হাই বা, এবাৰ মোৰ নাম ল'ব, সদায় চাওঁ আপোনাৰ লাইভ, এই ল'লোতো তোমাৰ নাম, কেতিয়াবা গুচি যায় পটাপট পটাপট গুচি যায়, সেইকাৰণে নামটো ল'ব নোৱাৰা হওঁ। এইটো ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। আৰু এটা মই কথা কৈ দিছোঁ, এইটো আছে পাঞ্জাবীটো, ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব, চাওক পাঞ্জাবীটো ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব, 42 চাইজৰ মীনা কৰা আছে, মই দেখুৱাই আছোঁ, এইটো স্ক্ৰীনশ্বট এনেদৰে দেখুৱাই থাকোঁতে লৈ ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। কি লিখিছে, হেল্ল' বা লটাৰী খেলি, নাই নাই আজি নেখেলোঁ লটাৰী, কাৰণ যোৱাকালি একদম কম সংখ্যকে শ্বেয়াৰ কৰিছে যোৱাকালি, সেইকাৰণে আজি লটাৰীখন নেখেলোঁ, অহা কাইলৈ খেলি দিম। আজি আপোনাক মৰম লাগিছে বা, ধন্যবাদ, বহুত বহুত ধন্যবাদ। চকু একদম ইয়ালৈকে আঁকিছোঁ, দেখিছে নাই, হিৰোইনৰ নিচিনা পুৰণা চিনেমা, গতিকে ধুনীয়া লাগিবই লাগিব। হোৱাটছআপ নাম্বাৰটো দিব প্লিজ, হয় কেপশ্যন দিব দিয়া হ'ব, আৰু মই হোৱাটছআপ নাম্বাৰটো কৈ দিছোঁ এবাৰ, 9101007651, আৰু পাঞ্জাবী দিয়া, তুমি উঠাচোন পাঞ্জাবী দিয়া, ওখ এজনী উঠা, সেইটাৰ পৰা পাঞ্জাবী, পাঞ্জাবী পিছ মীনা কৰা, মীনা নকৰা, চববোৰ দি দিয়া। আৰু ৰুবি ডেকা মহ কি লিখিছে, মাহঁতো ধুনীয়া বুলি কৈছে, ধন্যবাদ, বহুত বহুত ধন্যবাদ। ধাপা হাজং ধন্যবাদ, হেল্ল' বা বুলি কৈছে, হেল্ল' নমিতা হাজৰিকা, গুড ইভিনিং, দি দিয়া এইফালে, দি দিয়া আটাইখিনি এইফালে দি দিয়া, সেইখিনি কি একে নহয়, বেলেগ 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 দিয়া। পাঞ্জাবী পিচ বহুত আছে, আপোনালোকে জোখমতে চিলাই চিলাই ল'ব পাৰিব। এইটো আছে মীনা কৰা পাঞ্জাবী পিচ 2800, যোনটো গোটেই গাতে এনেকৈ বুটা আছে, 2800 মীনা কৰা পাঞ্জাবীৰ পিচ। সেউজীয়া ৰঙৰ পাত্ৰ পাঞ্জাবী পাম নেকি, নাপায় নাপায় পংকজ, ক্ষমা কৰিব, আপুনি বহুত ধুনীয়া,
ধন্যবাদ, কারণ আপনার চকুকেটা ধুনিয়া, আপনার অন্তরাত্মা ধুনিয়া, সেইকাৰণে মোক ধুনিয়া দেখিছে। গতিকে ভাল লাগিলে এইটো স্ক্রিনশট লোক লৈ পেলাই হোয়াটসঅ্যাপ করব, যদি আপনার পছন্দের ভিতর পড়ে। এই দরা বর্ণ পাঞ্জাবী 2800 আর মই দেখাই আছো, আরো ধুনিয়া ধুনিয়া ডিজাইন দেখাই আছো। দরা বর্ণ পাঞ্জাবী এটো এটা আছে, মীনা নকরা চক, মীনা নকরা গোটেই গাতে এনেদরে ফুল, গোটেই গাতে চক, অকনমানো জায়গা নথকাকে গোটেই গাতে এনেদরে ফুল, দরা বর্ণ পাঞ্জাবী। আপনাদের ভিউজ 540 হয়েছে বা হয় হয়, বহুত বহুত ধন্যবাদ, বহুত বহুত ধন্যবাদ। ব্লাউজ রাখিছা নেকি? ব্লাউজ এতিয়া যেহেতু আমার সিজন অফ, সিজন একদম অফ, গতি ব্লাউজ সিলাই আছে। এদিন ব্লাউজ কালেকশন লৈ পেলাই নিশ্চয় লাইভত আহিম বা এটা ধুনকে স্ক্রিনশট লোক লৈ পেলাই হোয়াটসঅ্যাপ করব। তারপরে আছে বেক সাইডটো, এটো আহিব বেক সাইডটো, এটো আছে ফ্রন্ট সাইডটো, ধুনকে স্ক্রিনশট লব লৈ পেলাই হোয়াটসঅ্যাপ করব। ইয়ার দামটো মই এবার চেক করে দিছো কিমান হয় আপনার দিব পাৰো, 3000 টাকা, এটো আহিব 3000 টাকা, ধুনকে স্ক্রিনশট লোক লৈ পেলাই হোয়াটসঅ্যাপ করব। 3000 এটো পাঞ্জাবীর পিসর দাম আহিছে 3615। বহুত বহুত ধন্যবাদ, ভাল লাগিছে কাপড়ব, ধন্যবাদ। 3000 টাকা ধুনকে স্ক্রিনশট লোক, দরা বরণর পাঞ্জাবীর পিস 3000 টাকা, মীনা নকরা গুণার গোটেই গাতে ঘনকে বুটা থকা, খুব ধুনিয়া এটা। আরো দেখাই আছো, আগত যেটো মই সেট দেখাই গলো গামোচা চেলেং আৰু চিলোৱা পাঞ্জাবীটো, সেইটো যদি আপোনালোকে কম্বো পেক কৰি লয় তেতিয়াহ'লে ল'ব পাৰিব 4500 টকা, 4500 টকাত আগৰ কম্বো পেকটো ল'ব পাৰিব। এইটো ধুনীয়াকৈ স্ক্ৰীনশ্বট লওক, পাটৰ কাপোৰ দেখুৱাম, নিশ্চয়কৈ দেখুৱাম। এইটো এটা আছে ডিজাইন, এইটো এটা ডিজাইন আছে, স্ক্রিনশ্বট ধুনীয়াকৈ ল'ব, লৈ পেলাই হোৱাটছএপ কৰিব। পিংকি ডেকা আপুনি বহুত কিউট হয় বা, ধন্যবাদ, বহুত বহুত ধন্যবাদ। এইটো ধুনীয়াকৈ স্ক্রিনশ্বট ল'ব, লৈ পেলাই হোৱাটছএপ কৰিব যদি পছন্দৰ ভিতৰত আছে। আৰু যদি কোচবিহাৰৰ কোনোবাই চাই আছে তেতিয়াহ'লে এটা কথা কওঁ, যিকেইটাই আমাৰ লগত লাষ্টবাৰ কোচবিহাৰ যাওঁতে অন্যায় কৰিলে বা আমাক আগচি ধৰিলে, তেওঁলোকৰ এটা পাৰ্চনেও যদি আমাৰ পৰা পাবলগীয়া টকা বিচাৰে তেতিয়াহ'লে মই এই লাইভৰ জৰিয়তে কৈছোঁ, এক ফুটা কৰিও নিদিওঁ। যিমানেই বাইদেউহঁতৰ ওচৰত আপোনালোকে চেক মানে আমাৰ বিষয়ে কওক বা যিমানেই বাইদেউহঁতৰ লগত আপোনালোকে সমালোচনা কৰক, কোচবিহাৰৰ যিকেইটা বেপাৰীয়ে আমাক এনেকুৱা কৰিলে তেতিয়াহ'লে এক দুদিন ধরে হোয়াটসঅ্যাপ নাম্বার দিব কই আছো, হোয়াটসঅ্যাপ নাম্বার ইয়াতে আছে। গতি কোচবিহারের কাপড় ইয়াতে আমার আহিবও নয়, আর আমি একটা ফুটা করেও নিদ, যিমানে আপনি মোর ফটো দিদি পোস্ট করে থাকুক একু লাভ নাই, এটকাও নিদো। এটো ধুনকে স্ক্রিনশট লব, লৈ পেলাই হোয়াটসঅ্যাপ করব। এটো আছে পাঞ্জাবীর পিসটো, এটো আছে পাঞ্জাবীর পিসটো, ধুনকে স্ক্রিনশট লোক, লৈ পেলাই হোয়াটসঅ্যাপ করব। আর এটোর দাম আহিছে 3000 টাকা, পদ্মিনী জোড়া হব নেকি, ভিত পঞ্জ বিআইডি মানে কি বুঝি পোৱা নাই, কিন্তু পদ্মিনী জোড়া হব, দীপামণি কোঁৱৰ হব। বহুদিনৰ মূৰত তোমাৰ লাইভ পাইছোঁ, বহুত বহুত ধন্যবাদ, বহুত বহুত ধন্যবাদ। পাটৰ কাপোৰ দেখুৱাওক, দেখুৱাম দেখুৱাম, এয়াও পাটৰে হয়, ধুনীয়াকৈ স্ক্রিনশ্বট ল'ব, লৈ পেলাই হোৱাটছএপ কৰিব। সদায় কইনাৰ বাবে দেখুৱাই থাকোঁ, গতিকে দৰাসকলৰ কাৰণেও দেখুৱাইছোঁ। হিমাশ্ৰী বা গুড ইভিনিং বুলি কৈছে, গুড ইভিনিং হিমাশ্ৰী, এইটো ধুনীয়াকৈ স্ক্রিনশ্বট লওক, লৈ পেলাই হোৱাটছএপ কৰক যদি আপোনাৰ পচন্দৰ ভিতৰত পৰিছে। দাম আহিছে 3000 টকা, 3000 টকাত আৰু কেইটামান আছে দেখুৱাই দিছোঁ। পিয়ৰ পাট হয়নে পাঞ্জাবীবোৰ, পিয়ৰ পাটৰ ধুতি পায়নে, আছে পিয়ৰ পাটৰ ধুতি, আছে পিয়ৰ পাটৰ ধুতি দেখুৱাই দিয়াচোন, চিম্পি তাত আছে, ডাককৈ জাপা আছে বগা, চোৱা তাতেই আছে, চোৱা পিয়ৰ পাটৰ হোৱাইট কালাৰত আছে ডাককৈ, নাহে এইফালে চোৱা, এইফালে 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 মাজত, হয় পিয়ৰ পাটৰ ধুতি আছে আৰু পাঞ্জাবী পিচ দুটামান আছে, মই দেখুৱাই দিছোঁ, এই সেইফালে এই দীপাৰ হাতৰ ওচৰত আছে, চোৱা এইটো এটা ডিজাইন আছে, স্ক্রিনশট ল'ব। ক্যাশ অন ডেলিভারি লবলে হলে আগতে 250 rupees আমাক এক্সট্রা শিপিং চার্জ দিব লাগিব, তাৰোপৰি আপোনালোকে আমাক দিব লাগিব এক্সট্রা সময়, ক্যাশ অন ডেলিভারিত কেতিয়াবা 10 দিনতকৈ বেছি সময় লাগি যায়, সেইটোৰ ওপৰত কি তাৰ ওপৰত, কি এইটো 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 কি হয়, এই ইয়াতে আছে নেকি বগা হেৰিকে, চোৱা ভালকৈ, এইটো ধুনীয়াকৈ স্ক্রিনশ্বট লৈ লওক, লৈ পেলাই হোৱাটছএপ কৰিব। পিয়ৰ পাটৰ ধুতি আছে, পিয়ৰ পাটৰ ধুতি আছে, আমাৰ বাইদেউহঁতে বিচাৰি পোৱা নাই, মই এই দীপা দাঙিছিলা যে গামোচাখিনি তাৰ তলত, চোৱা ইফালে ইফালে থাকক, অঁ সেই চোৱা ভালকৈ নমাই, ধুতিটো আছে তাত, এইটো ধুনীয়াকৈ স্ক্রিনশ্বট লৈ ৰাখক, লৈ পেলাই হোৱাটছএপ কৰক যদি আপোনাৰ পচন্দৰ ভিতৰত পৰিছে। আপোনাৰ কথাবোৰ শুনি বহুত ভাল লাগে, অঁ মই যি কওঁ খাৰং খাচ, যি কওঁ খাৰং খাচ, কাকো যেতিয়া অন্যায় আজিলৈকে কৰা নাই, গতিকে মোক অন্যায় কৰা সকলোকো মই সুধাৰে নাই ৰ'ব।
মোক যিসকলে অন্যায় কৰি আছে তেওঁলোককো মই সোধাই নাই। গতিকে যিসকলে 1 লাখ পায়, 2 লাখ পায়, 3 লাখ পায় কথা নাই, কোচবিহাৰৰ বেপাৰীসকলক কৈছোঁ আমাৰ অসমতে বহুত ধুনীয়া ধুনীয়া বোৱনী আছে, গতিকে তহঁতৰ কাপোৰ লৈ পেলাই মই একোডাল ভনী নহওঁ আৰু তহঁতক 1 টকা পইচা নিদিওঁ। তহঁতে যিমানেই যি কৰ, কেঁচা পাটৰ কাপোৰ দেখুৱাবচোন, নিশ্চয়কৈ দেখুৱাম। যদি ভাল লাগে এইটো এক্সপিৰিয়েঞ্চত ধুনীয়াকৈ লৈ ৰাখক, লৈ পেলাই হোৱাটছআপ কৰক যদি আপোনাৰ পচন্দৰ ভিতৰত পৰে। আৰু এইটোৰ দাম আহিছে মাত্ৰ 3000 টকা। ধুতি দেখুৱাই দিছোঁ মই, পিয়ৰ পাটৰ ধুতি, পিয়ৰ পাটৰ ধুতি। মই দামটো এবাৰ চেক কৰি দিম। পিয়ৰ পাটৰ ধুতি এখন মেলিব লাগিলে হ'লে আৰু, মেলি নিদিওঁ। পিয়ৰ পাটৰ ধুতি এনেকৈ পাৰি আছে, পাৰিখিনি আপোনালোকে ধুতিৰ ধুনীয়াকৈ লগাই ল'ব পাৰিব। এখন পিয়ৰ পাটৰ ধুতি ল'ব পাৰিব আপোনালোকে যদি বিচাৰে, যদি বিচাৰে। কল্পনা তালুকদাৰ, ৰাণী ঝাঞ্চিবাই, বহুত ভাল লাগিছে আপোনাৰ কমেণ্টটো শুনি, বহুত ভাল লাগিছে। এনেকুৱাই হ'ব লাগে, আপুনি হয়তো একদম ভিজা মেকুৰী হৈ থাকে সেইকাৰণে আপুনি মোক ঝাঞ্চিবাই বুলি ক'ব পাৰিছে, গতিকে ভাল লাগিছে কমেণ্টটো শুনি পেলাই। হিমাশ্ৰী ৰাজবংশী, গুড ইভিনিং, শ্বেয়াৰ কৰি দিলোঁ, ধন্যবাদ, বহুত বহুত ধন্যবাদ। এইকেইটা আছে চাইড পাৰি, তাৰপিছতে এনেদৰে আছে সব। ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ৰাখিব, কেতিয়াবা আপোনালোকে বিয়াৰ বাবে অৰ্ডাৰ কৰিব পাৰিব। আৰু এই ধুতিখনৰ দাম আহিব মাত্ৰ 5500 টকা। মেখেলা চাদৰ দেখুৱাম, দেখুৱাম মনামনি মেখেলা চাদৰ নিশ্চয়কৈ দেখুৱাম, তাৰপিছতে মই দেখুৱাইছোঁ। এতিয়া দেখুৱাইছোঁ গুণাৰ কাম কৰা মেইন ছেট, গুণাৰে কাম কৰা মেইন ছেট, এয়া মেখেলা চাদৰ দেই, মেখেলা চাদৰ দেখুৱাইছোঁ। শ্বেয়াৰ কৰিলোঁ দেই বা বুলি কৈছে, ধন্যবাদ। যোৰহাট পাওঁতে কিমান দিন লাগিব? হয়, যোৰহাট যদি আপুনি এডভান্স পে'মেণ্ট কৰি যদি অৰ্ডাৰ কৰে তেতিয়াহ'লে পাওঁতে 3 বা 4 দিন লাগে, বা 7 দিন আমি সময় লওঁ, কাৰণ কেতিয়াবা পঠাওঁতে আমাৰ এদিন দুদিন লেট হৈ যায় বা মাজত কিবা বন্ধ হৈ যাব পাৰে। সেইকাৰণে কোন কোন জেগাত কাপোৰবোৰ দিব পাৰিব, অসমৰ সকলো জেগাতে কাপোৰবোৰ দিব পাৰিম আৰু অসমৰ বাহিৰলৈকো কাপোৰবোৰ দিব পাৰিম, কিন্তু ইণ্ডিয়াৰ বাহিৰত আমি কাপোৰবোৰ ডেলিভাৰ কৰিব নোৱাৰোঁ। এখন আছে চাদৰখন চাওক, মিনা কৰা নহয়, গুণাৰ। পাওঁতে আপোনালোকৰ যদি এডভান্স পে'মেণ্ট কৰে 3 বা 4 দিনৰ ভিতৰত পাই যায়, কিন্তু আমি 7 দিন সময় লওঁ, কেতিয়াবা পঠাওঁতে আমাৰ দেৰি হ'ব পাৰে বা মাজত কিবা বন্ধ হ'ব পাৰে, সেইকাৰণে আমি 7 দিন সময় লওঁ। ধুনীয়াকৈ এখন স্ক্ৰীনশ্বট লৈ ৰাখিব, মেইন ছেট, পিয়ৰ পাটৰ মেইন ছেট, স্ক্ৰীনশ্বট ধুনীয়াকৈ লওক, লৈ পেলাই হোৱাটছআপ কৰক। মই ইয়াৰ দামটো এবাৰ চাই দিছোঁ, দামটো কোনফালে আছে চাই, ক'ত আছে, 12000 উঠি আহি পেলাই দেখাই দিছোঁ, ষ্টিকাৰটো ক'ত আছে, মই দামটো চাই দিছোঁ আগতে বিচাৰি আছোঁ, এয়া চাহ ৰিহাত মাৰি থৈছে, এইটো দাম আছিলে 12000, 10 টকাৰ মেখেলা চাদৰ দেখুৱাবচোন, অঁ 1000 টকাৰ মেখেলা, চখাই গৈছিলোঁ মই অকণমান, 1000 টকাৰ মিক্স পাটৰ ব্ৰাইডেল কালেকশ্যন চাবলৈ আপোনালোকে শনিবাৰলৈ ৰৈ থাকক। শনিবাৰ, কাইলৈ শুক্ৰবাৰ ন, হয় কাইলৈ শুক্ৰবাৰ, পৰহিলৈ ৰৈ থাকিব, পৰহিলৈ আপোনালোকে 1000 টকাৰ পাব। ফাল্টু কমেণ্ট দিব নালাগে, লাইভ চাবলৈ মন নগ'লে চাব নালাগে, ফাল্টু কমেণ্ট দিব নালাগে। যোনবোৰ ফাল্টু মানুহ সেইবোৰে ফাল্টু কমেণ্ট নকৰি ভাল কমেণ্ট আশা কৰিব পাৰি জানো, অনলাইন ভাল ঠগাই আছে দেই। কল্পনা তাৰ, হয় হয় ঠগাই আছোঁ দিয়ক বাইদেউ, আপুনি যিহেতু ঘৰতে কাম কৰি আছে, ঘৰতে কাম বন কৰি পেলাই খাই আছে, গিৰিয়েকে দিলে পাইছে, নিদিলে নাই, গতিকে আপুনি আপোনাৰ ঠাইত শ্ৰেষ্ঠ আৰু মই কষ্ট কৰি আছোঁ, গতিকে মই মোৰ ঠাইত শ্ৰেষ্ঠ। যোনবোৰ ফাল্টু মানুহ সেইবোৰে ফাল্টু কমেণ্টেই দিব, তাতকৈ বেছি কি আশা কৰিব পাৰি, একো নোৱাৰি। মোৰ লাইফ সদায় চাই, বহুত বহুত ধন্যবাদ। বাজনীক ধুনীয়া লাগিছে দেই বুলি কৈছে, ধন্যবাদ। পাটৰ মুগা ৰঙৰ পাঞ্জাবী আছে নেকি? নাইকিয়া নাইকিয়া, পাটৰ মুগা ৰঙৰ পাঞ্জাবী লিখি ৰাখাচোন অৰ্ডাৰটো। গীতাঞ্জলীয়ে লিখিছে, ধুনীয়া লাগিছে কাপোৰবিলাক, ধন্যবাদ। এখন আছে ৰিহাখন, ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। মিতালী বৰগোহাঁয়ে গোলাপ ফুল এপাহ দিছে, আপোনাক মই নমস্কাৰ এটা দিছোঁ, বহুত বহুত ধন্যবাদ। প্ৰতিভা সিঙে লিখিছে, COD এভেইলেবল, আপুনি 250 ৰুপিজ আমাক আগতীয়াকৈ দিব লাগিব। এখন আছে ৰিহাখন, দাম আছিলে 12000 টকা। এতিয়া মই আপোনালোকক ক'ম, এই কাপোৰযোৰ আজি আপোনালোকে আমাৰ পৰা কিমানত ক্ৰয় কৰিব পাৰিব, আপোনাৰ নাম্বাৰটো দিবচোন বা, ধুনীয়া লাগিছে আপোনাক বা। শাশ্বতীয়ে কৈছে, বহুত বহুত ধন্যবাদ, বহুত মৰম তোমালৈ। মোৰ নাম্বাৰটো হৈছে 9101007651। মাইনা ডেকা বা আহিয়ে শ্বেয়াৰ কৰি দিছোঁ, ধন্যবাদ, ধন্যবাদ মাইনা, বহুত বহুত ধন্যবাদ। পিংকী বৰুৱা, তোমাক বহুত ধুনীয়া লাগে, ধন্যবাদ। এখন আছে মেখেলাখন, যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ৰাখিব, লৈ পেলাই হোৱাটছআপ কৰিব।
ভূপেন গগৈ জোনাক সিল্ক মার্ক দিম, সিল্ক মার্ক দিম। গঙ্গোত্রী গগৈ গুড ইভিনিং বা বলে কেছে, গুড ইভিনিং। লেব টেস্টেড আপনাদের দিব পাৰিব, আপনার যেহেতু শুৱালকুছিতে বহি থাকে, আমি ইয়ারপা গৈ শুৱালকুছিৰ লেব টেস্ট কৰিব নোৱাৰো, আমি মাত্র দিব পাৰিম সিল্ক মার্ক, যিটো চৰকাৰী হয়, চৰকাৰে যিটো দিয়ে সেইটো দিব পাৰিম। কাৰণ সেইটোৰ কাৰণে আমি ইতিমধ্যে সকলো প্ৰচেছ কৰিছোঁ আৰু খুব সোনকালে এই সপ্তাহৰ ভিতৰতে আমি সিল্ক মার্ক পাম, গতিকে সেইটো দিব পাৰিম। ধুনীয়াকৈ এইটো স্ক্রিনশ্বট দিব লব, লৈ পেলাই হোৱাটছআপ কৰিব, বা এইবোৰ ৰিচেলৰ কাৰণে আনিব পাৰিনে, এতিয়াকে নোৱাৰিব, এতিয়াকে নোৱাৰিব, কেইদিনমান সময় লাগিব। কিছুমান মানুহে ইমান ফালতু কমেণ্ট দিয়ে, ইমান বেয়া মগজ নে, কাম বন নাই, কিনো কৰিব, হয় হয় কাম বন নাই, ৰাতি হ'লে গিৰিয়েকৰ পিটন, ৰাতিপুৱাৰ পৰা শাহুৱেকৰ গালি, শহুৰেকৰ গালি, পোৱালি খাবলৈ নাই, সেইবোৰৰ চিন্তা, গতিকে উপায় নাই, কি কৰিব, আমি কৰি খোৱাবোৰকে গালি পাৰি থাকিব, আৰু তাৰ বাদে উপায় নাই নহয়। এইটোযোৰ আপুনি আমাৰ পৰা ল'ব পাৰিব, শুভ আবেলি, তোমাক খুবেই ধুনীয়া লাগিছে, ধন্যবাদ। আৰু আজি ব্লু ব্লু খুব ধুনীয়া লাগিছে, ধন্যবাদ, সকলোকে ধন্যবাদ জনাইছোঁ। 871 ভিউৱাৰ্ছ, বহুত বহুত ধন্যবাদ। এইটোযোৰা ল'ব পাৰিব মাত্ৰ, একদম চকু মুদি থাকক, চকু মুদি থাকক, 12,000 যোৰাটো আজি ল'ব পাৰিব আপোনালোকে, মাত্ৰ 10,000 টকা, মাত্ৰ 10,000 টকা ল'ব পাৰিব। গতিকে যদি ল'ম বুলি ভাবিছিলে সোনকালে সোনকালে বুকিং কৰক, মাত্ৰ 10,000 টকা। মই মেইন ছেট আৰু এটা দেখুৱাই দিছোঁ, ধন্যবাদ, বহুত বহুত ধন্যবাদ। যিসকলে বিশ্বাস কৰে তেওঁলোকে কাপোৰ ল'ব, আৰু কাপোৰযোৰ লোৱাৰ আগত কাপোৰযোৰৰ বিষয়ে ভালকৈ চালি জাৰি চাই আমাৰ পৰা ল'বলৈ হ'লে কাপোৰযোৰ আমি বিশ্বাসযোগ্য হয়নে নহয় গোটেইখিনি মানে বিচাৰ বিবেচনা কৰি পেলাইহে ল'ব পাৰিব। নহ'লে আপোনালোকে ঘপককৈ কাপোৰযোৰ দেখিলে মাত্ৰকে অৰ্ডাৰ কৰি নিদিব। হয়, চিল্ক মার্ক আমি এপ্লাই কৰিছোঁ আপোনাৰ ওচৰলৈ, কাপোৰযোৰ যেতিয়া পঠিয়াওঁ আপুনি যদি চিল্ক মার্ক বিচাৰে তেতিয়াহ'লে আমি চিল্ক মার্কসহ আপোনালৈ দিব পাৰিম, হৰিদেৱ নাথ। যিহেতু আমি কোনো কাগজ পত্ৰ নোহোৱাকৈ এনেকৈ পাটৰ কাপোৰৰ ব্যৱসায় এটা কৰি থকা নাই। ভাৰতী নাথ দাস, ভাল লাগে আপোনাৰ কাপোৰবোৰ, ধন্যবাদ, আপুনি বহুত কিউট হয়, ধন্যবাদ, বহুত বহুত ধন্যবাদ। লুকিং লাভলি বুলি কৈছে, ধন্যবাদ, বহুত বহুত ভাল লাগিছে এইটো যোৰা। আপোনালোকে ধুনীয়াকৈ স্ক্ৰীনশ্বট লৈ ৰাখক, চাওক ডিজাইনটো, চাওক খুবেই বেছি ধুনীয়া। যিসকলে বিশ্বাস কৰে তেওঁলোকে আমাৰ পৰা আগতো কাপোৰ লৈ আছে, এতিয়াও ল'ব, আৰু যিসকল নতুনকৈ আহিছে তেওঁলোকক মই এটা কথা কওঁ, পাটৰ কাপোৰ এযোৰ যেতিয়া ল'ব কাপোৰযোৰৰ বিষয়ে ভালকৈ জানি ভিডিঅ' কল কৰি ধুনীয়াকৈ এবাৰ চাই তাৰপিছতে আমাৰ বিষয়ে জানি, আমাৰ শ্ব'ৰুমটোৰ বিষয়ে জানি তাৰপিছত অৰ্ডাৰ কৰিব। কাৰণ কেতিয়াবা ভাল ভাল কিবাৰ হাততো মানুহে ঠগ খাই যায়, গতিকে সেই ঠগটো যাতে নাখায় তাৰ কাৰণে আপোনালোকে এবাৰ চালি জাৰি চাই পেলাই ল'ব। সঞ্জীৱ আশাই লিখিছে, আই অলৱেজ টাচ ইউ, গুচি গ'ল কমেণ্টটো, ইভাৰ ফৰ এভাৰ, কিপ ইট আপ, ধন্যবাদ। ব্লেক কালাৰৰ পাটৰ কাপোৰ নাইকিয়া, আপুনি পিন্ধি থকা একে ৰঙৰ বেলেগ দেখুৱাবচোন, মই পিন্ধি থকা একে ৰঙৰ বেলেগ নাই বাইদেউ, নাই নাই, এযোৰ মোৰে হৈ গ'ল। এইটো ধুনীয়াকৈ স্ক্ৰীনশ্বটটো লৈ ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব। হয়, মোৰ কথাবোৰ একদম চিধা চিধি, যি ক'ম আগত ক'ম, তাত কোনোবাই জানচিকি ৰাণী বুলিও মোৰ একো আপত্তি নাই, তাত কোনোবাই জানটিপ বুলি কয় একো আপত্তি নাই, তাত কোনোবাই ফুলন দেৱী বুলি কয় একো আপত্তি নাই, একো আপত্তি নাই, কাৰণ মই সদায় ময়েই, মই সদায় ময়েই, আপুনি সদায় আপুনিয়ে, গতিকে আপুনি মই কেতিয়াও হ'ব নোৱাৰোঁ, মই আপুনি কেতিয়াও হ'ব নোৱাৰে, গতিকে সেইটোৱে কথা। এইটো স্ক্ৰীনশ্বট লৈ ৰাখিব, পিয়ৰ পাটৰ যোৰা, পিয়ৰ পাটৰ যোৰা, আৰু এইটো মেইন ছেট খুব বেছি ধুনীয়া হয়। স্ক্ৰীনশ্বট ধুনীয়াকৈ ল'ব, পচন্দ হ'লে লৈ পেলাই হোৱাটছআপ কৰিব, আৰু এই যোৰাটো আপোনালোকে আমাৰ পৰা ক্ৰয় কৰিব পাৰিব। এখন আছে মেখেলা, চাওক হেভি, এই যোৰাটো আমাৰ পৰা আপোনালোকে ক্ৰয় কৰিব পাৰিব। এইটো আছে ব্লাউজৰ পিচটো, এইটো আছে ব্লাউজৰ পিচটো, স্ক্ৰীনশ্বট ধুনীয়াকৈ লৈ ৰাখক, ৱাও এইযোৰ বহুত ধুনীয়া লাগিছে, ধন্যবাদ। স্ক্ৰীনশ্বটটো ধুনীয়াকৈ ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব যদি আপোনাৰ পচন্দৰ ভিতৰত পৰে, আৰু এইযোৰাটো আপুনি আমাৰ পৰা ল'ব পাৰিব, 12,000 টকা দাম আছিলে। সেইটো নাই চলত, কথাটো পাতি লোৱা, অৰ্ডাৰটো লৈ লোৱা, স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব যদি পচন্দ হয়, 12,000 টকা দাম আছিলে, আজি যদি এযোৰাটো লয় ল'ব পাৰিব মাত্ৰ 10,500, 10,500, স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছআপ কৰিব, 10,500, একদম পানীৰ দামত, কেনেকৈ দিছোঁ, ক'ৰ পৰা দিব পাৰিছোঁ, কিয় দিছোঁ, সেইটো আমাৰ কথা। সুৰজ বৰ্মা ৱা বুলি কৈছে, ধন্যবাদ, খুব সুন্দৰ লাগিছে, ধন্যবাদ, বহুত বহুত ধন্যবাদ, ৰাখি দিব।
মেটেৰিয়েলটো আছে নাই এতিয়া এটা কৈ পাই যাব বুলি চুৰি দিছা অঁ আছেনে নাই ক'ত ঘৰ আপোনাৰ ঘৰ ক'ত বা মুগা বা টচৰ পাঞ্জাবী পামনে মুগা বা টচৰ পাঞ্জাবী পাই যাব বহুত ধুনীয়া লাগিছে ধন্যবাদ মই আজিহে চাইছোঁ তোমাৰ লাইভ আগলৈও চাব আমাৰ লাইভ তেনেকৈ আশা কৰিছোঁ ৰিজু শৰ্মা ধুনীয়া কাপোৰ ধন্যবাদ ফাল্টু কমেণ্ট পঢ়ি নাথাকিব বা আপোনাক বহুত ভাল লাগিছে ধন্যবাদ ফাল্টু কমেণ্ট নাই পঢ়া ফাল্টু কমেণ্ট নাই পঢ়া মই মনৰ কথাখিনিয়ে কৈ আছোঁ মই কমেণ্ট পঢ়া নাই মই নিজে নিজেই কৈ আছোঁ ৰিজু পাঠক হেল্ল' বা কি খবৰ ভালেই আছোঁ মেইন ছেটৰ দামটো সস্তাত দিছে কাৰণ মই এযোৰ লৈছোঁ 15,000 হয় এইকেইটা আছে চাইড পাৰি এইকেইটা আছে চাইড পাৰি আচলটো আছে এনেদৰে চাওক এযোৰ এযোৰ পিয়ৰ পাটৰ যোৰা কালাৰটো যেনেকুৱাই দেখিছে তেনেকুৱাই পাব লাহে লাহে কথা পাতা নালাগে এইটো ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব আজিকালি দিনত ঝানচিকি ৰাণী নহ'লে নহ'ব হয় হয় একদম সঁচা কথা এইখন চাদৰখন টচৰ আছেনে টচৰ আছে মই দেখুৱাম আপোনাৰ দোকান ক'ত বা আমাৰ শ্ব'ৰুমটো আছে হোজাই হোজাই নতুন বজাৰ হোজাই নতুন বজাৰত আছে আমাৰ শ্ব'ৰুমটো আহিব কেতিয়াবা আহিব বুলি আশা কৰিছোঁ বৰ সুন্দৰ কাপোৰবোৰ ধন্যবাদ পিয়ৰ পাটৰ যোৰা ধুনীয়াকৈ স্ক্ৰীনশ্বট লৈ ৰাখক লৈ পেলাই হোৱাটছএপ কৰক এখন মেখেলাখন চাওক এখন মেখেলাখন গাত লৈ থকাখন চাদৰখন ধন্যবাদ মিছ ইউ হিমাক্ষী কোৱাৰ হয় আজিকালি নহা হ'লে লাইভত গতিকে মিছ নিশ্চয় কৰিবা মিক্স পাটৰ কণ্ট্ৰাষ্ট যোৰা দেখুৱাব চেষ্টা কৰি আছোঁ এইটো আছে ব্লাউজৰ পিচটো এইটো পিয়ৰ পাটৰ যোৰা আজিৰ বাবে মাত্ৰ পাই আছে 5,500 স্ক্ৰীনশ্বট লওক লৈ পেলাই হোৱাটছএপ কৰক মই পিন্ধা কাপোৰযোৰা মিক্স পাটৰ উকা যোৰা মিক্স পাটৰ উকা যোৰা এইটো ধুনীয়াকৈ স্ক্ৰীনশ্বট লওক লৈ পেলাই হোৱাটছএপ কৰক কালাৰটো দেখিছেনে এছ কালাৰত খুব ধুনীয়া 5,500 পিয়ৰ পাটৰ যোৰা যিগৰাকীয়ে ল'ম বুলি ভাবিছে তেওঁ স্ক্ৰীনশ্বটটো লৈ পেলাই হোৱাটছএপ কৰক মেখেলা চাদৰ ব্লাউজৰ পিচ চাইড পাৰি সকলোবোৰ আছে আজি ফাৰ্ষ্ট চালোঁ বা আপোনাৰ ভিডিঅ' আগলৈও আমাৰ লাইভ ভিডিঅ' চাব এতিয়া মোৰ ফোনটো গুড়া কৰিলে হয় এইকেইটা চাইড পাৰি ব্লাউজ আৰু মেখেলা দেখুৱালোঁ এইকেইটা চাইড পাৰি এখন চাদৰখন লোৱাৰ আগতে এবাৰ ধুনীয়াকৈ ভিডিঅ' কল কৰি পেলাই চাই ল'ব পাৰিব হাই বা ধুনীয়া লাগিছে ধন্যবাদ ভালনে বা মই ভালেই আছোঁ বা কেঁচা মুগা দেখুৱাম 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 কেঁচা মুগা আচল মুগা চববোৰ দেখুৱাই আছে ছেম কালাৰত আৰু এটা ডিজাইন আছে ছেম কালাৰত আৰু এটা ডিজাইন আছে এইটো চাওক এইটো ধুনীয়াকৈ স্ক্ৰীনশ্বট লৈ ল'ব লৈ পেলাই হোৱাটছএপ কৰিব এখন মেখেলাখন স্ক্ৰীনশ্বট ল'ব পিয়ৰ পাটৰ যোৰা ষ্টক ক্লিয়াৰেঞ্চ অফাৰ এইটো অফাৰ কিন্তু আপোনালোকে অহা কাইলৈ নাপাব বা ধুনীয়া লাগিছে ধন্যবাদ প্ৰণীতা কলিতা ইমান কম দামত দিছে বা হয় কম দামত দিছোঁ গতিকে পটাপট পটাপট কিনি লোৱা যদি কোনোবাই বেছি কম দাম বুলি ভাবিছে তেওঁলোকে অকণমান বঢ়াই বঢ়াই দি পেলাই কিনিলে হ'ব উৎপলা ভট্টাচাৰ্য ধুনীয়া লাগিছে বুলি কৈছে ধন্যবাদ এইটো এছ কালাৰ বহুত বেছি মৰম লগা ছাই ৰঙী এটা যোৰা ছাই ৰঙী এটা যোৰা ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব এখন মেখেলাখন তাৰপিছত এইকেইটা আছে চাইড পাৰি এইকেইটা চাইড পাৰি চাওক তাৰপৰা এইখন আছে চাদৰখন বহুত কম দাম বেলেগত ইমান কমত নাপায় আজি ফাৰ্ষ্ট চাইছোঁ আপোনাৰ ভিডিঅ' হয় যিসকলে আমাৰ পৰা পাটৰ কাপোৰ লৈছে তেওঁলোকে যদি আমাৰ লাইভটো চাই আছে এবাৰ তেওঁলোকৰ বহুমূলীয়া ফিডবেকটো আমাক দিব কাৰণ আপোনালোকৰ এটা ফিডবেকে বহুতক বহুত সহায় কৰিব গতিকে আপোনালোকে যদি আমাৰ পৰা আগত কাপোৰ লৈছে পিয়ৰ পাটৰ যোৰা মাত্ৰ মই পিয়ৰ পাট লোৱা সকলোকে কৈছোঁ এটা মাত্ৰ ফিডবেক দিব এইটো আছে ব্লাউজৰ পিচ মাত্ৰ পাব এই যোৰাটো কণ্ট্ৰাষ্ট ব্লাউজ ইয়াত আছে আপোনালোকে কণ্ট্ৰাষ্ট ব্লাউজ পাব এই যোৰাটো আপোনালোকে আমাৰ পৰা ল'ব পাৰিব মাত্ৰ চাওক স্ক্ৰীনশ্বটটো লৈ ৰাখিব 5,500 হয় দুৰ্গাপুৰে ডেলিভাৰী হ'ব নুনিপাত হ'ব কৰিশ্মা দাস নুনিপাত হ'ব মই আজি নুনিপাত নেদেখুৱাওঁ আজি পাটৰ কাপোৰ কেইযোৰ দেখুৱাই দিছোঁ দামবিলাক পাৰফেক্ট হৈছে ধন্যবাদ মই লৈছোঁ পাটৰ কাপোৰ বহুত ভাল পাইছোঁ ৰিম্পী গগৈ বহুত বহুত ধন্যবাদ য়েল্ল' পিয়ৰ পাট ব্লু এণ্ড ৰেড ফুল থকা হ'ব নেকি য়েল্ল' পিয়ৰ পাট ব্লু এণ্ড ৰেড ফুল থকা মই চাই আছোঁ
এটা জোড়া আছে একেটা আছে সাইড পাড়ি এটু আছে আসল টু চাও কেনে ধরে গুনার ফুল টকা আজি ফার্স্ট ইমান কম দাম নুপুর চৌধুরী আর দীঘলিয়াকে লিখেছে মানে পড়িয়ে দিছো মই নেক্সট আপনার পর লম নিশ্চয়কে তোমার পর কাপড় লওয়া বহুত ধুনিয়া ধন্যবাদ পম্পিয়ে লিখিছে ধুনুয়ে লিখিছে ভাল লাগিছে ক্যাশ অন ডেলিভারি হব ক্যাশ অন ডেলিভারি পিওর পাটর জোড়াত আধা পেমেন্টও কিন্তু আগত করব লাগিব ক্যাশ অন ডেলিভারি পিওর পাটর জোড়াত আধা পেমেন্ট আপনাদের আগত করব লাগিব আপনার দোকানখন কত হয় বা আমার দোকানখন আছে হুজাই নতুন বাজার মই লৈছো আপনার পর পাটর কাপড় বেলেগ কাপড়ও লৈছো বহুত ভাল কাপড় কেজো মামনি শর্মা বাইদেউ বহুত বহুত ধন্যবাদ বাইদেউ ইয়েলো বন্দনা রেখা মানে চেক করে আসো আছে না নাই মানে চেক করে আসো এখন আছে মেখেলাখন স্ক্রিনশট লব গুণারে বুটা বসা গুণারে বুটা বসা এই জোড়া তারপরে এই আছে ব্লাউজের পিস দুটা পাড়ি থাকিব আপনি যদি এটা হাতত লগায় এটা নেক লাইনও ধুনিয়াকে ডিজাইন করব লাগিব নাই সিলভার গুণার মই এতিয়ালেকে বোয়া নাই খুব সোনকালে বোয়াম পেরত গ্রীনও নাই দিয়া এই স্ক্রিনশটটো লই লব লই পেলায় হোয়াটসঅ্যাপ করব গ্রীন গোল্ডেন ফুল থাকা আছে নাকি নাই দিয়া এই স্ক্রিনশট লোক লই পেলায় হোয়াটসঅ্যাপ করব যদি আপনার পছন্দের ভিতর পড়ে আর এই জোড়াটোর দাম আসলে 6500 আজি যদি এই জোড়াটো লয় আপনাদের আমার লব পাইব মাত্র 6000 স্ক্রিনশট লব লই পেলায় হোয়াটসঅ্যাপ করব মাত্র 6000 স্ক্রিনশট সেইটো যদি পিওর টসত দিয়া হয় 4500 আর যদি এই আর্টিফিশিয়াল দিয়া হয় 2500 2500 এটা এটা পিঙ্ক দেখাইছো ড্রাই নুনি দেখাব দেখাই দিম ড্রাই নুনি দেখাই দিম এটা চাও পিঙ্কত আছে এনেদরে গোল্ডেন গুণা একটা আছে সাইড পাড়ি এনেদরে গাত গুণার গোটে গাতে গুণা গোটা আছে ব্ল্যাক কালার পিওপান নাইকিয়া কেঁচা পাটর চাবলে রয়ে আছো কেঁচা পাটর মো দেখাই আছো বহুত ধুনিয়া কালেকশন ধন্যবাদ মিক্স পাটর গ্রিন কালার দেখাব প্লিজ দেখাই দিম এই ধুনিয়াকে স্ক্রিনশট লব মিক্স পাট চাবলে হলে আপনি এটা কাম করব পারে শনিবারলে রব পারে কারণ শনিবারে আমি 1000 মিক্স পাটর ব্রাইডেল কালেকশন উলিয়াম 1000 মিক্স পাটর ব্রাইডেল কালেকশন উলিয়াম শনিবারে গতি আপনাদের শনিবারলে রব পারে আর এতিয়া যে পিওর পাটর কাপড়ের দাম আপনাদের এই দামত নাপায় হুড়া হুড়ে কাপড়ের দাম বাড়িছে গতি এই দামত পিছত আশা নকৰিব যদি কারবার লবলগীয়া আছে পটাপট স্ক্রিনশট লব রেট জোড়া আছে এই স্ক্রিনশট লোক 6000 পিওর পাটর জোড়া 6000 স্ক্রিনশট লো পেলায় হোয়াটসঅ্যাপ করব 6000 মাত্র মেখেলা চাদর ব্লাউজের পিস সকল পাব মাত্র 6000 এই আছে ব্লাউজের পিসটো এই আছে ব্লাউজের পিসটো এখন আছে মেখেলাখন তারপরে আছে একটা সাইড পাই 6000 স্ক্রিনশট লব লই পেলায় হোয়াটসঅ্যাপ করব ডাইটস আছে এই তারপর এজোর দুজোর ডাইটস ওলাই দিব আছে এই ধুনিয়াকে স্ক্রিনশট লব এই এটা সেকেন্ড সেট এই সেকেন্ড সেট স্ক্রিনশট লোক লো পেলায় হোয়াটসঅ্যাপ করব যদি আপনার লবলগিয়া জোড়ার ভিতর পড়ে সব একটা আছে সাইড পাড়ি এনেকে আছে আহিব ডিজাইনটো মাজত সব বহুত বেশি ধুনিয়া মিনা করা পিওর পাট জোড়া হব নাকি দেখাই আছো দুজোরহে মাত্র মই দেখালো সিল্কমার্ক আছেনে পাট কাপড়বুরত বন্দনা ডেকা আমি সিল্কমার্ক এপ্লাই করেছো এই সপ্তাহের ভিতরতে আপনাদের প্রত্যেক জোড়া মিক্স পাট সরি টস আর পিওর পাটত সিল্কমার্ক পাই যাব মিক্স পাটর বাহিরে আমার যু নিজা প্রডাক্ট হয় সকলতে আপনাদের মার্ক পাব মিক্স টসর রিহা আছে নাকি নাইকিয়া এজোড়ার দাম কিমান বহুত সুন্দর মই কৈ আছো দামটো স্ক্রিনশটটো লৈ লব লৈ পেলায় হোয়াটসঅ্যাপ করব যদি আপনার পছন্দের ভিতর পড়ে এজোড়াটোর দাম আসলে 12000 টাকা এজোড়াটো আজি আপনাদের যদি লয় লব পাৰিব মাত্র 9500 9500 স্ক্রিনশট লোক লৈ পেলায় হোয়াটসঅ্যাপ করব 9500 স্ক্রিনশট লব লৈ পেলায় হোয়াটসঅ্যাপ করব কেঁচা মুগা দেখাবছেন হয় কেঁচা মুগা দেখুন
এটো স্ক্রিনশটটো লৈ রাখক লৈ প্লে WhatsAppৰ কেটো আছে ব্লাউজৰ পিছটো ব্লাউজৰ পিছটো তাৰ পিছতে আহিব এগেটা সাইড পাৰি কি খবর আপোনাৰ লাইভ হোৱা সময়টো জনাবছোন আমাৰ লাইভ হোৱা সময়টো 4 বজা প্ৰত্যেক দিনা 4 বজাত আমি লাইভ হাও মাত্ৰ সপ্তাহটোৰ দেওবাৰটোত আমি লাইভ নাও সপ্তাহটোৰ দেওবাৰটোত আমি লাইভ নাও বাকি প্ৰত্যেকটো দিনত আমি লাইভ হাও ধন্যবাদ এটো স্ক্রিনশটটো লৈ ৰাখিব 9500 মেখেলা চাদৰ ব্লাউজ অফিচ সকলো আছে আৰু কেনেকৈ আমাৰ পৰা কাপোৰবোৰ লব পাৰিব কিমান দিনত পাব গোটেই ডিটেইলছটো আপোনালোকে কেপচনটো পঢ়িলে পাই যাব তাৰপৰি আমাক এবাৰ সুধি লব ফোন যোগে এবাৰ সুধি লব এটো স্ক্রিনশটটো লৈ লল খুব ধুনীয়া হয় কালারটো আৰু দাম আহিছে মাত্ৰ 9500 সদায় কাৰণে নহয় মাত্ৰ এদিনৰ কাৰণে এইখিনি অলপ তলত নমাই দিব আমি এইটো আছে গ্ৰীণ কালাৰত চাওক গ্ৰীণ কালাৰৰ পিয়ৰ পাটৰ যোৰা এটা সাইড পাৰি লগাই দিয়া আছে মাজত এনেদৰে ডিজাইন আছে এইটো যোৰা ল'ব পাৰিব যদি ভাল লাগে স্ক্ৰীনশ্বট লওক লৈ পেলাই হোৱাটছআপৰ পিয়ৰ পাটৰ যোৰা খুবেই ধুনীয়া চাওঁতে লুকুৱা মুঠিতে শুকুৱা নে কি কয় নহয় মুঠিতে লুকুৱা চাওঁতে শুকুৱা আজি মোৰ দেৰি হৈ গ'ল বা ধন্যবাদ এইটো ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব আৰু আধাখিনি কাপোৰ চাবলৈ পাবা দেরি হল যদিও আধাখিনি কাপড় চাবলে পাবা আর আমার মর্মর বাজনিক কোনো বেয়া কমেন্ট নকৰিব প্লিজ কৰিব কারণ সব মানুষের মাথা একে নহয় মোৰ মূৰত যিমানখিনি ঘিউ আছে তেওঁৰ মূৰত সিমানখিনি নাই আধাখিনি তেওঁৰ মূৰত গোবৰ আছে গতিকে তেওঁৰ পৰা কি ভাল কমেন্ট আশা কৰিব পাৰি নোৱাৰি নহয় গতিকে গোবৰ থকা মূৰৰ পৰা সদায় গোবৰেই ওলাব মুখেদিও গোবৰ ওলাব সবফালেদি গোবৰ ওলাব বা মই আপোনাৰ পৰা পাটৰ তিনিযোৰ ললোঁ কাপোৰ কেইযোৰ ভাল ধন্যবাদ জি গগৈ বহুত বহুত ধন্যবাদ এইটো আছে পিয়ৰ পাটৰ যোৰা স্ক্ৰীনশ্বট লওক লৈ পেলাই হোৱাটছআপ কৰক যদি আপোনাৰ পচন্দৰ ভিতৰত পৰে মাতটো বিগামে লিখিছে হাই বা হাই প্ৰবী দাস হাই লিপি বৰুৱা খুব সন্ধিয়া বৰ ধুনীয়া লাগিছে বুলি কৈছে ধন্যবাদ এখন আছে মেখেলাখন যদি আপোনাৰ পচন্দৰ ভিতৰত পৰে স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব এখন মেখেলাখন আৰু গাত লৈ থকাখন চাদৰখন পিয়ৰ পাটত এই যোৰাটো আছে গ্ৰীণ কালাৰ দামটো কিন্তু একেবাৰে পানী দাম দামটো আছে মাত্ৰ 7500 ৰবা না কথা পাতি থাকিলে মোৰ সব খেলি মেলি হৈ যায় 7500 টচৰ ব্লাউজ পিচ আছে বুটা বচা আছে এই টচৰ ব্লাউজ পিচ তলত আছে বুটা বচা বুলি দিবাচোন এটাই মাত্ৰ আছে এই এইটো ৰেগত তলত আছে স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব এইটো যদি পচন্দ হয় তোমাৰ ঘৰ বিশ্বনাথ চাৰিআলি গড়াহেগী গাঁৱত হয় মই চিনি পাইছোঁ তোমাক পাহি বৰুৱা খুব ভাল কথা চিনি পাইছে যেতিয়া খুব ভাল কথা নিজৰ আপোন মানুহ এনেকৈ লাইভত পালে খুব ভাল লাগে এইটো স্ক্ৰীনশ্বট লৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব চাহিল আক্তাৰ বা আপোনাৰ খবৰ ভালনে মই ভালেই আছোঁ এইটো পাব নহয় পিচ এটা আছে ব্লাউজৰ পিচ এটা পলিথিনত নহয় এনেই আছে কেতিয়া থলা সেইটো নহয় উকা আছে চোৱা অতি বুটা গছা এইটো স্ক্ৰীনশ্বটটো লৈ ৰাখক লৈ পেলাই হোৱাটছআপ কৰক যদি আপোনাৰ পচন্দৰ ভিতৰত পৰে গ্ৰীণ কালাৰ পিয়ৰ পাটৰ যোৰা 7500 বুটা বচা টচৰ ব্লাউজৰ পিচ আছে মই দেখুৱাই দিম এইটো এটা যোৰা আছে এইটো এটা পিয়ৰ পাটৰ যোৰা আছে ইয়াতে গোটেই এনেকৈ ফুল বাচি দিয়া আছে এইটো খুব ধুনীয়া ধন্যবাদ ফুটটো অলপ সৰু ল'বা না আৰু মৰম লাগিব ফুটক লৈ মোক কমেণ্ট নকৰিব মোৰ এনেকৈ ভাল লাগে মই এনেকৈ লওঁ যাৰ যেনেকৈ ভাল লাগে আৰাধনা পূজা দাস মোৰ এনেকৈ ভাল লাগে গতিকে মই এনেকৈ লওঁ যাৰ যেনেকৈ ভাল লাগে আপুনি বৰ কি লিখিলে গুচি গ'ল খুব ধুনীয়া লাগিছে ধন্যবাদ কাপোৰবিলাক বহুত ভাল লাগিছে ধন্যবাদ উকা টচৰ কাপোৰ আছে 5500 উকা টচৰ কাপোৰৰ দাম এইটো এটা পিয়ৰ পাটৰ যোৰা পিয়ৰ পাটৰ যোৰা এনেদৰে চাওক ছাইডতে এনেদৰে গোটেই বৈ দিয়া হৈছে এক্সট্ৰাকৈ পাৰি লগোৱা নাই এইটো পিয়ৰ পাটৰ এটা ৰেড কালাৰৰ যোৰা আৰু এইটো যোৰা শুৱালকুছিত বৈ পেলাই অনা হৈছিলে আৰু ইয়াতে লেব টেষ্টেড ৰিপৰ্টটো আছে শুৱালকুছিত বোৱা লেব টেষ্টেড ৰিপৰ্টটো আছে মই এবাৰ চেক কৰি দিছোঁ এইটো ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব যদি আপোনালোকৰ পচন্দ হয় বা ৰেড দেখুৱাব এইটো যোৰা ৰেডত হয় কাপোৰযোৰা ৰেডি টু ৱেৰ হৈ আছে মাত্ৰ ব্লাউজটো চিলালে আপোনাৰ হৈ যাব তল কাপোৰ লগাই চাওক তল কাপোৰ লগাই ধুনীয়াকৈ চিলোৱা হৈছে কাপোৰযোৰা
আপোনালোকে মাত্ৰ ব্লাউজটো সিলাই পেলাই পিন্ধিলে হ'ল আৰু ডিজাইনটো আমাৰ আছিলে গতিকে আপুনি নিসংকোচে এইটো জোৰা পিন্ধিব পাৰে খুব ষ্টেণ্ডাৰ্ড হয় খুব বেছি ধুনীয়া পিয়ৰ পাটৰ জোৰা এইটো আছে ইয়াৰে ব্লাউজৰ পিচ এনেকৈ হাতত বুটা থাকিব ব্লাউজৰ পিচ স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছএপ কৰিব মিক্স পাটৰ মেইন ছেট নাই স্ক্ৰীনশ্বটটো লৈ ৰাখক লৈ পেলাই হোৱাটছএপ কৰক এই জোৰাটো আপোনালোকে আমাৰ পৰা ল'ব পাৰিব মাত্ৰ 7500 ৰাখি দিছোঁ মেইন ছেট আৰু এটা আছে দেখুৱাই দিছোঁ গুড ইভিনিং বা চ' বিউটিফুল বুলি কৈছে ধন্যবাদ মেইন ছেট আৰু এটা আছে মেইন ছেটটো দেখুৱাই দিছোঁ মেইন ছেট আজি ইমানেই আজি মেইন ছেট ইমানেই মেইন ছেট আৰু ষ্টক নাই গতিকে ষ্টক ক্লিয়াৰ কৰি দিছোঁ সেইকাৰণে কম কম দামতে দি দিছোঁ এইটো চাওক ব্লাউজৰ পিচ পুষ্পাঞ্জলিয়ে লিখিছে মাইকী মানুহ হয় বেলেগ মাইকী মানুহৰ ফুটৰ কথা ক'ব নাপায় বা আপোনাক ডাঙৰ ফুট ল'লে ভাল লাগে হয় তেওঁ হয়তো বেয়া ভাবি পেলাই কোৱা নাই কাৰণ সৰুকৈ ল'লে ভাল লাগিব বুলি ভাবি পেলাই কৈছিলে কিজানি কিন্তু মোৰ এনেকৈয়ে ভাল লাগে এনেকৈ ভাল লাগে চবৰে নিজৰো এটা চইচ থাকে নহয় গতিকে মই যেতিয়া লাইভ হওঁ বা মেখেলা চাদৰ পিন্ধি ক'ৰবালৈ যাওঁ তেতিয়া মই এনেকৈ ডাঙৰকৈ ফুট লওঁ আৰু যেতিয়া এনেই কেজুৱেল ড্ৰেছত থাকোঁ ধৰক যেনেকৈ মইতো এনেও মাথা নুখনি আকৌ তিনিদিনমান থাকি যাওঁ তেনেকৈ থাকিলে সৰুকৈ ফুটটো লওঁ অকণমান সৰু ইয়াতকৈ অকণমান সৰু এইটো ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছএপ কৰিব পূজা কলিতা এইবোৰ বিয়াৰ মেইন ছেট নহয় নেকি বাৰু মই যিবোৰ দেখুৱাই আছোঁ এইবোৰ বিয়াৰ মেইন ছেট নহয় নেকি এইখন আছে মেখেলাখন এখন মেখেলা স্ক্ৰীনশ্বট লৈ ল'ব লৈ পেলাই হোৱাটছএপ কৰিব পিয়ৰ পাটৰ মেইন ছেট এইবোৰ কিন্তু হোমৰগুৰিত বহা বিয়াৰ মেইন ছেট এনেৰে আমাৰ যিহেতু অসমীয়াৰ মেইন ছেট নাথাকে এইটো হৈছে বিয়াৰ মেইন ছেট স্ক্ৰীনশ্বট লৈ ল'ব লৈ পেলাই হোৱাটছএপ কৰিব এইটো আছে আচলটো চাওক এইটো আচলটো গালৈ এনেদৰে গোটেই গাতে বুটা বুটা থাকিব ধুনীয়াকৈ এনেদৰে চাই থাকোঁতে স্ক্ৰীনশ্বটটো লৈ ল'ব লৈ পেলাই হোৱাটছএপ কৰিব ধন্যবাদ বেলেগ কালাৰ হ'ব নেকি ৰেডযোৰ নাই ডিজাইনাৰ যোৰাবোৰ সাধাৰণতে দুযোৰ বা তিনিযোৰ বনাই পেলাই লক কৰি দিয়া হয় আৰু ৰেড কালাৰযোৰ আমি এযোৰেই বনাইছিলোঁ বনাই পেলাই ডিজাইন লক কৰি দিয়া হ'ল এইটো ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছএপ কৰিব নিৰ্মালীয়ে লিখিছে মোৰ কাপোৰযোৰ আহিলনে বা মই গম পোৱা নাই নামে মানুহে আপোনাক চিনি পোৱা নাই আপুনি এবাৰ হোৱাটছএপ কৰিলে গম পাম ভাল লাগিছে মেম ধন্যবাদ এখন আছে ৰিহাখন স্ক্ৰীনশ্বট লৈ ল'ব লৈ পেলাই হোৱাটছএপ কৰিব এইটো এটা খুব ধুনীয়া যোৰা হেভি ব্লাউজত আছে আৰু এই যোৰাটোৰ দাম আছিলে 12,000 টকা আপোনালোকে আজিৰ তাৰিখত ল'ব পাৰিব 10,000 টকা ধন্যবাদ 10,000 টকা আটাইকেইযোৰ মেইন ছেট আপোনালোকে 10,000 টকা ল'ব পাৰিব এযোৰ এযোৰ কেঁচা মুগাৰ যোৰা এযোৰ কিন্তু আজি বহুত বেছি অফাৰত থাকিব কেঁচা মুগাৰ যোৰা ৰাণী কালাৰ বুটা আছে আজি নেট শ্ল' বা এতিয়াহে আপোনাক দেখিলোঁ ধন্যবাদ কাপোৰ আধা গ'ল হয় আধা গ'ল বা আপুনিও বহুত ধুনীয়া আৰু আপোনাৰ কাপোৰবোৰো ধুনীয়া ধন্যবাদ ধুনীয়া লাগিছে বা বুলি কৈছে ধন্যবাদ সকলোকে এটাই অনুৰোধ জনাইছোঁ যেতিয়া লাইভটো চাই আছে আপোনালোক যেতিয়া গুচি যাবগৈ লাইভটো এৰি পেলাই তেতিয়া যাবৰ সময়ত আপোনালোকৰ উপস্থিতিৰ উমানটো দিব যে আপোনালোকো আমাৰ লাইভটোলৈ এবাৰ হ'লেও আহিছিলে আমাৰ লগত লাইভলৈ গতিকে সেই উমান দিবলৈ হ'লে আপোনালোকে কৰিব লাগিব কি যাবৰ সময়ত এটা লাইক কৰি থৈ যাব কমেণ্ট কৰা সকলকতো পাইছোঁৱেই আৰু যিসকল নীৰৱে চাই আছে তেওঁলোকে যাবৰ সময়ত লাইক এটা কৰি থৈ যাব জোনমণিয়ে লিখিছে বহুত ভাল লাগে বা আপোনাৰ কাপোৰবোৰ বহুত বহুত ধন্যবাদ জোনমণি মহন্ত বহুত বেছি ধন্যবাদ এখন আছে মেখেলাখন স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছএপ কৰিব এইটো যোৰা 6,000 দাম আছিলে 6,000 দাম আছিলে আজি যদি আপোনালোকে লয় এই যোৰাটো পাব মেখেলা চাদৰ ব্লাউজৰ পিচ ইয়াতে ছাইড পাৰি নাথাকে যিহেতু ছাইডলৈকে বাছি দিয়া আছে এই যোৰাটো পাব মাত্ৰ 5,500 স্ক্ৰীনশ্বট লওক লৈ পেলাই হোৱাটছএপ কৰক 5,500 স্ক্ৰীনশ্বট লৈ পেলাই হোৱাটছএপ কৰক যিগৰাকীয়ে আগতে পে'মেণ্ট কৰে তেওঁকে আমি কাপোৰযোৰ দিবলগীয়া হয় আৰু লাইভটো চাই থকা সকলক এটা অনুৰোধ জনাইছোঁ কেপশ্যনটো পঢ়িব কেপশ্যনতে গোটেই ডিটেইলছটো দিয়া আছে কাপোৰযোৰ পোৱাৰ পিছত আপোনালোকে কি কৰিব কাপোৰযোৰ ল'ব কেনেকৈ গোটেইখিনি ধন্যবাদ ভায়লিনা বহুত বহুত ধন্যবাদ স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছএপ কৰিব বহুত ধুনীয়া কাপোৰবোৰ ধন্যবাদ যিহেতু আগত ভোগালী বিহু আহি আছে যদি ভোগালী বিহু হয়গৈ তেতিয়াহ'লে কিন্তু আপোনালোকে পিঠা পনা জা জলপানবোৰ আমাৰ পৰাই কিনিব বুলি আশা কৰিছোঁ হোজাইবাসীসকলকো কৈছোঁ হোজাইত যিহেতু ভোগালী বিহু নহয় ভোগালী ফেষ্টিভেল পাতি আছে হোজাইত ভোগালী ফেষ্টিভেল পাতি আছে গতিকে
হুজাই ফেস্টিভেল হলো ভোগালী ফেস্টিভেল হলো সকলোৱে পিঠা পনা কিনিব দেই বুলি আশা কৰিছোঁ। জিনা বৰা কাপোৰবোৰ ধুনীয়া লাগিছে, ধন্যবাদ। মিচিং যোৰা আছে, মিচিং যোৰা আছে 2570 ৰুপিজ মই শ্বেয়াৰ কৰিলোঁ, ধন্যবাদ পাৰ্বিন, বহুত বহুত ধন্যবাদ। এইটো টচৰ বুটা দিয়া এটা ব্লাউজৰ পিচ আছে, কি হৈ গ'লে ভণ্টি, কি বকি আছা? এবাৰ তাইৰ পৰা মন দি চাই লোৱা, এবাৰ মন দি চাই ল'লে পাৰি যাবা, বা আপোনাৰ কাপোৰবোৰ ভাল লাগিছে, ধন্যবাদ, বহুত বহুত ধন্যবাদ। এইটো এটা যোৰা আছে চাওক, পিয়ৰ পাটৰ 7500 এইটো এটা যোৰা আছে। এনেদৰে এখন মেখেলাখন, এইটো আহিছে ব্লাউজৰ পিচটো, ওচৰৰ পৰা দেখুৱাই দিছোঁ, এখন মেখেলা, তাৰপিছতে এইটো ব্লাউজৰ পিচটো, এইটো চাওক, তাৰপিছত চাদৰখন দেখুৱাই দিছোঁ। সময়ৰ লগে লগে সকলো সলনি হ'ল, যিহেতু বিহু আমাৰ উৎসৱ হৈ আছিলে ইমান দিনে, বিহু আমাৰ ইমান দিন উৎসৱ হৈ আছিলে, গতিকে উৎসৱটো হেৰুৱাই পেলাই আমি এতিয়া ফেষ্টিভেল কৰি পেলালোঁ, গতিকে তাতকৈ দুখজনক কথা কিবা আছে জানো? একোৱেই নাই। কালি যেতিয়া ঘৰ মোৱা হওঁতে দেখিলোঁ ভোগালী ফেষ্টিভেল বুলি বুকুখন কোনোবা এটা জেগাত খুন্দা মাৰি ধৰিছে। 7500 এইকেইটা আছে চাইড পাৰি, তাৰপিছত এইটো আছে চাদৰৰ আচলটো গালৈ আছে এনেদৰে বুটা বুটা। আপোনাৰ ভিডিঅ' সদায় চাওঁ, ধন্যবাদ, কাপোৰবোৰ বহুত ধুনীয়া, ধন্যবাদ, আপোনাৰ কাপোৰবিলাক বহুত ভাল লাগে, ধন্যবাদ। 7500 যদি আপোনালোকে ল'ব পৰা দামত আছে তেতিয়াহ'লে স্ক্ৰীনশ্বটটো লৈ ৰাখিব, লৈ পেলাই পটাপট বুকিং কৰিব, যিহেতু ষ্টক সীমিত আৰু অফাৰো লিমিটেড, ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব। ৰাণী পিংকত আছে, দেখুৱাই আছোঁ, আছে, আপোনাৰ ভাগ্য ভাল, ৰাণী পিংকত আছে। অলপ আগৰযোৰ কাপোৰ বুক কৰি আহিছে হাজবেণ্ডে, দীপজ্যোতি বৰা, হয়, লাইভত চাগে আপুনি তেওঁ মাতটো শুনা পাইছিলে, তেওঁ মাতটো চাগে লাইভত আপুনি শুনা পাইছিলে। বা টচৰ ব্লাউজটোৰ দাম কিমান? অঁ নক'লোঁ ন, 1200 টচৰ ব্লাউজ, বুটা বচা ব্লাউজটোৰ দাম 1200, ৰাণী পিংক কালাৰ, ৰাণী পিংক কালাৰ, স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছএপ কৰিব। এইকেইটা আছে চাইড পাৰি, এইটো আছে আচলটো, এনেদৰে গোটেই গাতে বুটা আছে, মাজত এনেদৰে ডিজাইন থাকিব, ছেকেণ্ড ছেট হিচাপে দিব পাৰিব বিয়াত, বা আপুনি নিজৰ বাবে ল'ব পাৰিব, একদম মানে ৰিজনেবল প্ৰাইচ, একদম ল'ব পৰা দামত আছে, আপুনি পিন্ধা কাপোৰযোৰৰ নিচিনা বেলেগ কালাৰ নাই, ল'ব পাৰিব। স্ক্ৰীনশ্বটটো ধুনীয়াকৈ লৈ ৰাখক, লৈ পেলাই হোৱাটছএপ কৰক। এই যোৰাটো ৰাণী পিংক কালাৰ, পিয়ৰ পাটৰ যোৰা, 7500, পিছত কিন্তু আপোনালোকে এই দামত আৰু নাপাব, এই দামত নাপাব, গতিকে পটাপটকৈ বুকিং কৰক যদি আপোনালোকৰ ল'বলৈ মন আছে, ল'বলৈ মন থাকিলে পটাপটকৈ বুকিং কৰক। এখন মেখেলা আহল বহল দীঘল শকতাৱন মহিলালৈ ধুনীয়াকৈ হৈ যাব, এইটো আছে ব্লাউজৰ পিচটো, চিম্পুলত ব্লাউজৰ পিচটো থাকিব, ৰাখি দিছোঁ মই। পাটৰ কাপোৰবোৰৰ দুযোৰমানৰ ৰিহা দেখুওৱা হোৱা নাই, সেইবিলাক এয়া নমাই দিয়া অলপ, এই চকীত নমাই দিয়া, নহ'লে মই তাৰপৰা হাতুটিয়াই থাকিব লাগিব নহয়। এযোৰ আছে ৰেড কালাৰ, কাপোৰবোৰ বহুত ধুনীয়া, ষ্টক ক্লিয়াৰেঞ্চ অফাৰ ৰেড কালাৰত আছে, ভাল লাগিলে স্ক্ৰীনশ্বট লওক, লৈ পেলাই পটাপটকৈ বুকিং কৰক। ষ্টক ক্লিয়াৰেঞ্চ অফাৰ মাত্ৰ আজি আৰু কাইলৈৰ বাবে এই ধুনীয়া পিয়ৰ পাটৰ যোৰাটো আপোনালোকে পাই আছে 10,000, জুৰি শইকীয়া ল'ম বুলি কৈছে, ধন্যবাদ, গুড আফটাৰনুন বা বুলি কৈছে সেবিকা কলিতা, নমস্কাৰ। ধুনীয়াকৈ এইটো স্ক্ৰীনশ্বট লৈ ৰাখিব, লৈ পেলাই হোৱাটছএপ কৰিব। চিলভাৰ গুণাৰ পাট কাপোৰ নাই, ক্ষমা কৰিব, চিলভাৰ গুণাৰ পাট কাপোৰ নাই, এযোৰ বুকিং হৈ আছে। এখন চাদৰখন স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছএপ কৰিব। ৰিদ্ধিমে লিখিছে বাইদেউৰ, হাই বা সংঘমিত্ৰা, কাপোৰবিলাক ধুনীয়া, ধন্যবাদ, সঁচাকৈ বিহু এতিয়া ফেশ্বন হৈছেগৈ, আপুনি ঠিকৈ কৈছে, দুখ লাগে, বহুত বেছি দুখ লাগে, বহুত বেছি দুখ লাগে, কমচে কম ভোগালী বিহু বা ভোগালী উৎসৱ বুলি লিখা হ'লে ইমান দুখ নালাগিলেহেঁতেন, ভোগালী ফেষ্টিভেল বুলি ডাঙৰকৈ যেতিয়া বেনাৰখন দেখিছোঁ আমাৰ চৰমৰ ওচৰতে, মই মানুহজনৰ ফালে চাইছোঁ, মানুহজনে মোৰ ফালে চাইছে, তেওঁ কৈছে কি ক'বা কি ক'বা, ক'বলৈ একো নাই আৰু। এইটো ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব, এখন আছে মেখেলাখন, এখন মেখেলাখন, তাৰপিছতে এইটো আছে ব্লাউজৰ পিচটো, তাৰপৰা গাত লৈ থকাখন আছে চাদৰ,
এনেদৰে দেখুৱাই থাকোঁতে স্ক্ৰীনশ্বটটো ল'ব মাত্ৰ 10,000 পিয়ৰ পাটৰ ছেকেণ্ড ছেট মাত্ৰ 10,000 স্ক্ৰীনশ্বটটো লৈ ৰাখিব লৈ পেলাই হোৱাটছআপ কৰিব মাত্ৰ 10,000 পিয়ৰ পাটৰ যোৰা 10,000 10,000 টকা ৰাখি দিছে এইটো যোৰা কাপোৰ লোৱাৰ পৰিকল্পনা নাছিল কিন্তু আপোনাক দেখি লাইভটো ৰখি দিলোঁ মৰম লগা হাঁহিটিৰ কথা কৈটা শুনিবলৈকে বহুত বহুত ধন্যবাদ বহুত বহুত ধন্যবাদ গীতাঞ্জলি শইকীয়া হাজৰিকা শুইবা শুই আমাৰ মায়ে মাতে তেনেকৈ মা বুলি যদি মাতোঁ মায়ে মানে শাহু মায়ে মা বুলি যদি মাতে কোনোবাই বা মই বা এওঁ যদি মাতোঁ মা মায়ে আ ঔ এনেকৈ নকয় ক'ব ঐ অঞ্জনা শইকীয়া ধুনীয়া লাগিছে বাইদেউ কাপোৰবোৰ ধন্যবাদ হোৱাইট গল্ডেন গুণা হ'বনে হয় দেখুৱালোঁ হোৱাইট গল্ডেন গুণা আহি আছে দেখুৱাই আছোঁ এগৰাকী বাইদেৱে কৈছিলে য়েল্ল'ত ব্লু আৰু ৰাণী পিংকৰ বুটা এইটো আছে চাওক য়েল্ল'ত ব্লু আৰু ৰাণী পিংকৰ সাংঘাতিকভাৱে ধুনীয়া সাংঘাতিকভাৱে ধুনীয়া আপোনালোকে কইনাজনীক ছেকেণ্ড ছেট হিচাপে দিব পাৰিব খুবেই বেছি ধুনীয়া য়েল্ল'ত ৰাণী পিংক আৰু ব্লুৰে বুটা পইচা আৰু এইযোৰাটো আপোনালোকে আমাৰ পৰা ল'ব পাৰিব 12,500 টকা দাম আছিলে আজি যদি এযোৰাটো আপোনালোকে লয় তেতিয়াহ'লে পাব মাত্ৰ 11,000 টকা মাত্ৰ 11,000 টকাত বহুত বেছি ধুনীয়া সাংঘাতিকভাৱে ধুনীয়া এযোৰাটো য়েল্ল' কালাৰ এযোৰাটো সাংঘাতিকভাৱে ধুনীয়া এই য়েল্ল' কালাৰ যোৰাটো আপোনালোকে আমাৰ পৰা ক্ৰয় কৰিব পাৰিব এইখন আছে মেখেলাখন আপোনাৰ কালেকশ্যনবোৰ বহুত ধুনীয়া লাগিছে দেই ধন্যবাদ অ' বা বিহু বিহু হৈ থকা নাই ফেষ্টিভেল হৈ গ'ল সেইটোৱে মই কৈছোঁ বিহু বিহু হৈ থকা নাই ফেষ্টিভেল হৈ গ'ল বিয়া বিয়া অসমীয়াৰ বিয়া হৈ থকা নাই কাৰণ বিয়াত আজিকালি মেহেন্দিৰ পৰা আৰু কত কি ফাংচন আগত পাতে বিয়াৰ আগত মেহেন্দি পাতে যিহেতু আমাৰ মেহেন্দিৰ পৰ্ব এটা নাছিলেই আমাৰ মেহেন্দি বিয়াত পৰ্ব অসমীয়াৰ বিয়াত মই মানে আমি ইমান ডাঙৰ হ'লোঁ অসমীয়াৰ বিয়াত আমি মেহেন্দি পৰ্ব এটা দেখাই নাই কিন্তু আজিকালি মেহেন্দি পৰ্বটো লাগে মেহেন্দিলে আকৌ বেলেগে কাপোৰ অৰ্ডাৰ কৰে আকৌ বিয়াৰ তৃতীয় দিনা বাহী বিয়াৰ পিছদিনা আমাৰ খোবা খোবনি পাতে বা খোবাৰী খোবাৰী বা খোবা খোবনি আজিকালি ৰিচিপশ্যন পাতে গতিকে সময়ৰ লগে লগে সকলো পৰিৱৰ্তন হৈছে আৰু সেই পৰিৱৰ্তনৰ তালত আমি তাল মিলাই লাহে লাহে গৈছোঁ কিন্তু ইমানো তাল মিলাব নোৱাৰোঁ যে ভোগালী ফেষ্টিভেল বিহু ফেষ্টিভেল সিমানখিনি ক'ব পৰাকৈ তাল মিলাব হোৱা নাই পৰাগৈ নাই মানে নোৱাৰিমো আগলৈও নোৱাৰিম কাৰণ হাৰি হিমজুৱে অসমীয়া যে অসমীয়া খুবেই ভাল পাওঁ অসমীয়া খুবেই ভাল পাওঁ অসমক খুবেই ভাল পাওঁ সেই গতিকে এই মানে কি কয় বিজতৰীয়া নীতি নিয়মবোৰ মানিব নোৱাৰোঁ বেলেগৰ কথা নাজানো মই মানিব নোৱাৰোঁ এইটো ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব বহুত বেছি ধুনীয়া আৰু এইযোৰাটো আপোনালোকে আমাৰ পৰা ল'ব পাৰিব 11,000 টকা কাপোৰ দেখুৱাৰ লগে লগে মনত খুদুৱাই থকা কথাবোৰ কৈ গৈছোঁ যদি কাৰোবাৰ গাত লাগিছে বা কোনোবাই বেয়া পাইছে তেতিয়াহ'লে ক্ষমা কৰিব উপায় নাই কাৰণ এইবোৰ কথা ক'বলৈ আৰু কোনো মানুহ নাপাওঁ মাত্ৰ পাওঁ লাইভত আপোনালোককে গতিকে মনৰ কথাবোৰ কৈ যাওঁ মেহেন্দি ৰচম বুলি কয় হিমাশ্ৰী ৰাজবংশী একদম ঠিক কথা কৈছা একদম ঠিক কথা কৈছা বিয়াত পাটৰ সাজযোৰ গৈ পেলাই পালেগৈ লেহেংগা চলি পাটৰ কাপোৰযোৰৰ ঠাই ল'লে লেহেংগা চলিয়ে বিয়াত অসমীয়াৰ বিয়াত গতিকে কি ক'বা কলখাৰ গৈ পেলাই চদাখাৰ হৈ গ'ল এতিয়া উপায় নাই আৰু কাৰণ আজিকালি কলখাৰ পাবলৈ নাই সকলোৱে বজাৰৰ পৰা কিনা চদাখাৰ দি পেলাই বনায় হোজাই ক'ত আছে দোকানখন বা মৌচুমী কলিতা হোজাই আমাৰ নতুন বজাৰত আছে টুম্পেং চেণ্টিগেট বুলি ক'লো হ'ল লোকেশ্যনটো বা পান্থৱী মন্দিৰৰ ওচৰত বুলি ক'লো হ'ল স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব হিৰুশ্ৰী দাস আপুনি ধুনীয়া ধন্যবাদ বহুত বহুত ধন্যবাদ যিসকলৰ অন্তৰাত্মা ধুনীয়া মানে তেওঁলোকে সকলোকে ধুনীয়া দেখিব নিভা বৰুৱা চিঅ'ডি কৰেনে পাটৰ কাপোৰত চিঅ'ডি নাই পাটৰ কাপোৰ চিঅ'ডি ল'বলৈ হ'লে আপোনালোকে আধা পে'মেণ্টো আগত কৰিব লাগিব এইটো স্ক্ৰীনশ্বট লওক লৈ পেলাই হোৱাটছআপ কৰক এইটো আছে আচলটো এযোৰ এযোৰ খুব ধুনীয়া যেনেকুৱা কেমেৰাত দেখিছে কালাৰ তেনেকুৱাই হয় চি গ্ৰীণ কালাৰত সাগৰ সেউজীয়া কালাৰত আছে ৰয়েল ব্লু আৰু ৰাণী পিংকৰ মিনা ৰয়েল ব্লু আৰু ৰাণী পিংকৰ মিনা এইখন আছে মেখেলাখন এইখন মেখেলাখন স্ক্ৰীনশ্বট লৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব সেবিকাই লিখিছে একদম ঠিক কথা কৈছে বা ধন্যবাদ গণেশ ভূঞা বহুত মৰম দিছে বহুত মৰম আপোনালৈও
কারণ মতা মানুহ যিসকলে চায় তেওঁলোকে এনেকৈ মৰম নাজাচে, তেওঁলোকে অসভ্য অভদ্ৰ কমেণ্ট এটা কৰিবলৈহে আহে। কিন্তু আপোনালোকৰ পৰা এনেকৈ কমেণ্টবোৰ পালে ভাল লাগে, উৎসাহ পাওঁ বহুতো। জাহ্নৱী কে লিখিছে, চিলভাৰ গুণা কাম কৰা অলপ কম দামী দেখুৱাব নাই, মোৰ তাতে নাই, বোৱাই নাই এতিয়ালৈকে, চিলভাৰ গুণা বোৱাই নাই, কাৰণ চিলভাৰ গুণাবোৰ এনেকুৱা দামত আমি দেখুৱাবই নোৱাৰোঁ। সংগীতো পাতে আজিকালি, আগতে আমাক লাগিছিলে কি ঢোল লাগিছিলে, ঢোলৰ মাত শুনিলেই আমি গম পাওঁ যে দৰা আহিছে বা বিয়াঘৰত ঢোল বাজি আছে। আজিকালি বম ফুটে, দৰাৰ অহাৰ সময়ত বম ফুটে, আমাৰ ইয়াত ৰাসৰ সময়ত বিয়াঘৰত বম ফুটি আছিলে। এওঁ কৈ আছে বিয়াঘৰত দৰা আহিছে, মই কৈছোঁ হাতী ওলাইছে, মায়ে কৈছে ৰাসত অসুৰ ওলাইছে। গতিকে আজিকালি ৰাসত অসুৰ ওলোৱা, হাতী ওলোৱা আৰু দৰা অহা একেই হৈ গৈছেগৈ। কিন্তু আমাৰ দিনত আছিলে ঢোলটো বাজিলে আমি গম পাওঁ, আবতৰত যদি ঢোলটো বাজে বিয়াৰ বতৰত গম পাওঁ যে বিয়া হৈছে, দৰা আহিছে কাৰোবাৰ। কিন্তু আজিকালি বেণ্ড পাৰ্টি, বেণ্ড পাৰ্টি ষ্টেজ পাতি দিব, ষ্টেজত নামী দামী আৰ্টিষ্ট আনিব, আধা ৰাতিলৈকে ডিঙিগিৰিলৈকে খাই পেলাই নাচিব। গতিকে সেইখন হৈ গৈছে আজিকালি বিজতৰীয়া সংস্কৃতি। স্ক্ৰীনশ্বট লৈ ল'ব, এইটো যোৰা লৈ পেলাই হোৱাটছএপ কৰিব। গুড ইভিনিং য়াস্মিন, বহুত বহুত ধন্যবাদ। ডালিমীয়ে লিখিছে, কিমান দাম পিছে, এই আপুনি যদি ক'লেহেঁতেন দাম কিমান তেনেকৈ কোৱা হ'লেও ভাল লাগিলেহেঁতেন। আকৌ পিছতে লতিকা এটা লগাই দিলে, একো নাই বাৰু, দামটো ক'বই লাগিব কাপোৰযোৰ দেখুৱাইছোঁ যেতিয়া। এইটো স্ক্ৰীনশ্বটটো ল'ব, লৈ পেলাই হোৱাটছএপ কৰিব। আজি ফাৰ্ষ্ট চাইছোঁ, ভাল লাগিছে, বহুত ধন্যবাদ। এযোৰৰ দাম আছিলে কিমান আৰু মই এতিয়া কিমানত দিম সেইটো কৈ দিছোঁ, 11,000 টকা দাম আছিলে। আজি যদি এযোৰাটো লয় তেতিয়াহ'লে পাব 9,500, 9,500 অনলি। স্ক্ৰীনশ্বটটো লৈ ল'ব, লৈ পেলাই হোৱাটছএপ কৰিব, 9,500 অনলি। ৰাখি দিছোঁ, চুমু গগৈ বহুত বহুত ধন্যবাদ। মামণিয়ে লিখিছে, আপোনাৰ হাঁহিটো ভাল লাগে, ধন্যবাদ, বহুত বহুত ধন্যবাদ। এইটো গুণাৰ বুটা বচা মেইন ছেট, গুণাৰ বুটা বচা মেইন ছেট চাওক কি লিখিছে, মিক্স পাট ৰিহাযোৰা আকৌ কেতিয়া আনিব, মোৰ যে ব্লু কালাৰযোৰ ইমান ভাল লাগিছিলে, আপোনাৰ হোৱাটছএপ কৰিলে নাই বুলি ক'লে, আপোনাৰ পৰা কাপোৰ লৈছোঁ বা আৰু চাই আছোঁ, ভাল লাগিলে, ল'ম, ধন্যবাদ। বা লটাৰী নাপাতোঁ আজি, আজি নাপাতোঁ, একদম কম সংখ্যকে শ্বেয়াৰ কৰিছে, গতিকে লটাৰী পাতিবলগীয়া নাই, উপায় নাই। টচ মুগা উকাযোৰা হ'বনে, আছে 5,500, এইটো ধুনীয়াকৈ স্ক্ৰীনশ্বট লওক, লৈ পেলাই হোৱাটছএপ কৰিব। বা যিমানে যি নহওক অল্ড ইজ গ'ল্ড, একদম একদম 100% অল্ড ইজ গ'ল্ড, আৰু অসমীয়া জিন্দাবাদ, অসমীয়া সংস্কৃতি জিন্দাবাদ, অসমীয়া সংস্কৃতিৰ ভঁৰালটো ইমানেই বিশাল, ইমানেই বিশাল, হাজাৰ কোনে তাতে বিজতৰীয়া সংস্কৃতি আহি সোমালেও কিন্তু সেইবোৰ ঢুকি নাপাব, সেইবোৰ ঢুকি একেবাৰেই নাপাব, কাৰণ আমাৰ ভঁৰালটো ইমানেই ডাঙৰ, ইমানেই বিশাল। হাই বা কি খবৰ, মই ভালেই আছোঁ, মোৰ কথাবোৰ শুনি ভাল লাগে বুলি কৈছে, ধন্যবাদ। এইখন আছে মেখেলাখন, ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছএপ কৰিব। আৰু মই যোনটো জেগাত আছোঁ হোজাই চহৰ, য'ত মানে অসমীয়া ভাষা শুনিলে পিছে পিছে ঘূৰিব লাগে, আপুনি অসমীয়া নেকি, আপোনাৰ আচল ঘৰ ক'ত, এনেকৈ কৰি পিছে পিছে ঘূৰিব লাগে হোজাই। আৰু তাতে যে মই সাহস কৰিছোঁ অসমীয়া প্ৰতিষ্ঠান এটা খুলিবলৈ, সেইটো একদম কিন্তু সাংঘাতিক কথা, কিন্তু আমাৰ কাৰণে সাংঘাতিক কথা হৈ পৰিছে। কালি তলতে চাওমিন খাবলৈ, দোকান বন্ধ কৰাৰ পিছত তলতে চাওমিন খাবলৈ গ'লোঁ, তেতিয়া সেই দোকানী ল'ৰাজনে আমাক কি কৈছে, আপুনি যে এনেকুৱা জেগাত এনেকুৱা এটা শ্ব'ৰুম খুলি ল'লে, আপুনি সৰুকৈ খুলি অনলাইন কৰি নাথাকিলে কিয়, ইয়াততো দিনটো আপুনি দেখোন বহিয়ে থাকিব লাগিব। মই কৈছোঁ হ'ব দে, তহঁত ৰজা হ, আমি বাৰু বহিয়ে থাকোঁ, একো কথা নাই, খুলি ৰাখিছোঁ যে সেইটোৱে ডাঙৰ কথা, তহঁতে চাওমিন বেছি বেছি ৰজা হ, আমি বাৰু বহি বহিয়ে ৰজা হ'ম। গতিকে সেয়া, সেই মানুহখিনি মানসিকতা হৈছে সেয়া, আমি অসমীয়াই অসমৰ সংস্কৃতি ধ্বংস কৰিছে, এফালৰ পৰা ধ্বংস কৰি গৈ আছোঁ। এইটো আছে ব্লাউজৰ পিচটো, স্ক্ৰীনশ্বট ল'ব, লৈ পেলাই হোৱাটছএপ কৰিব। মই কিন্তু কেতিয়াও, মোক যদি আহি কোনোবাই হিন্দীত কথা কৈ থাকে মই অসমীয়াতেই কৈ থাকিম, বুজি পালে পাবি নেপালে নাই, মোক যদি কোনোবাই আহি বাংলাত কৈ থাকে মই বাংলা ধুনীয়াকৈ বুজি পাওঁ, কাৰণ মই গোটেইখিনি বেংগলী সমাজতে থাকোঁ, বুজি পালে পাবি নেপালে নাই মই অসমীয়াতেই কৈ থাকিম। গতিকে যোনে যি ভাষা কয় কথা সেইটো মোৰ লুকআউট নহয়, মই অসমীয়াতেই কৈ থাকিম, আৰু মোৰ শিকিবলৈ ইচ্ছা আছে কিন্তু ক'বলৈ ইচ্ছা নাই। এইটো স্ক্ৰীনশ্বট লৈ ল'ব, এইটো ধুনীয়া এটা যোৰা, পিয়ৰ পাটৰ ধুনীয়া এটা যোৰা, পাটোতকৈও মোৰ বেছি খং উঠে, 9,500 এইটো যোৰা, মাত্ৰ 9,500, পাটোতকৈও মাৰাত্মকভাৱে খং উঠে তেতিয়া যেতিয়া কথাৰ মাজে মাজে হুকু নহুকু তো
এজোৰ পিয়ৰ পাটৰ যোৰা তো এতিয়া মই দামটো এজোৰ কৈ দিছোঁ এনেকৈ যে কয় সেইটোত মোৰ আৰু মাথা খং মানে বেয়া হৈ যায় ৰঙাযোৰৰ নিচিনা স্কাই ব্লু বনাই দিব পাৰিব নেকি এতিয়া নোৱাৰিম এতিয়া নোৱাৰিম এতিয়া যিহেতু বিয়াৰ কাপোৰৰ অৰ্ডাৰ আছে মোৰ শাল পাটৰ কাপোৰৰ শাল একে বহুত নাই মাত্ৰ তিনি চাৰিখনমান আছে গতিকে আটাইকেইখন শালতে কাপোৰ আছে কেইদিনমান টাইম লাগিব অসমীয়া হৈ থাকোঁ সকলোৰে লগত হয় এইকেইটা চাইড পাৰি এখন চাদৰখন তাৰপিছতে এখন আছে ৰিহাখন তাৰপৰা মেখেলাখন মই দেখুৱাই দিছোঁ মেখেলাখন দেখুৱাই গ'লোঁ আৰু এইযোৰ আপোনালোকে 9500 কিনিব পাৰিব স্ক্ৰীনশ্বট ধুনীয়াকৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব 9500 স্ক্ৰীনশ্বটটো লৈ পেলাই হোৱাটছআপ কৰিব দাদা নাই সেইটোৱে নিজৰ ভাষাটো নিজৰ সংস্কৃতি কেতিয়াও মানুহে পাহৰিব নালাগে নিজৰ ভাষা পাহৰা মানে নিজক পাহৰা কাৰণ আপুনি যদি নিজৰ ভাষাটোৱে নাজানে ভাষাটোৱে যদি ভুলে শুদ্ধে কৈ থাকে তেতিয়াহ'লে আপুনিনো নিজক কি ভাবিলে নহয়নে পাটৰ ৰিহা কিমান দাম হ'ব আছেনে হয় পাটৰ ৰিহা আছে পাটৰ ৰিহা 2500 আহিব আইবা ভাল লাগিছে ধন্যবাদ বহুত বহুত ধন্যবাদ এইটো আছে আচলটো এইযোৰ মাকোখাৰতো দিব পাৰিব আপোনালোকে বা নিজৰ কাৰণেও ল'ব পাৰিব এইকেইটা আছে চাইড পাৰি এইটো চাইড পাৰি আৰু আচলটো আছে কেঁচা মুগা গা ব্লেজ আছে এনেদৰে ব্লু কালাৰ আৰু গোল্ডেন কালাৰ বুটা মই কিন্তু কোনোবাই বেলেগ ভাষাত কথা ক'লে মই অসমীয়াতেই কৈ থকা কথা কওঁ হয় সেইটোৱে অসমীয়াতে ক'ব কিন্তু মোৰ মানুহজন ওলোটা হয় মাজে মাজে ওলোটা হয় মানে অনা অসমীয়া কোনোবা মানুহে যদি তেওঁক অসমীয়াত কথা কয় তেওঁ আকৌ হিন্দীত কথা কয় হিন্দীটো কয় কয় একেবাৰে শুনিবলগীয়া আৰু শুনিবলগীয়াকৈ কথা কয় বন্দিতা নাম অঁ পাগল হৈ যাম একদম পাগল হৈ যাম সেইবোৰ কেতিয়া হয় জানেনে যেতিয়া গাঁৱৰ পৰা মানে আমাৰ নিচিনা মানুহবোৰ যেতিয়া নতুনকৈ গুৱাহাটীত গৈ থিতাপি লওঁ তেতিয়া ক'বই নালাগে গাঁৱলৈ অহাৰ পিছত তেতিয়া তেওঁলোকক চাবা আৰু তুমি ক'ত থাকা বহুত দিন দেখা নাই অঁ আজিকালি আণ্টি আপোনাক নেদেখাই হ'লোঁ মই আজিকালি গুৱাহাটীত থাকোঁ আপুনি নাজানে নেকি চ' এতিয়া আপুনি কওকচোন আপুনি কেনে আছে ভালনে আপোনাৰ খবৰ তেতিয়া তেওঁলোকৰ তেনেকুৱা হৈ যাব কথা বতৰা তেতিয়া তেওঁলোকৰ কথা বতৰা তেনেকুৱা হৈ যাব গতিকে অসমীয়া অসমীয়া হৈ থাকিব কাৰণ চ' ত' এইবোৰৰ কোনো অৰ্থ নাই কোনোৱে অৰ্থ নাই তাৰ মাজত যদি আপুনি অৰ্থ থকা এটা কথা লগাই দিয়ে শব্দ লগাই দিয়ে তেতিয়াও ভাল লাগিব শুনি পেলাই অৰ্থ নথকা কথা এসোপাৰ মাজত লগাই পেলাই কথাটো একেবাৰে শুনিবলৈ শুৱলা নোহোৱা কৰি পেলাই আমি অসমীয়া নহয় বা তথাপিও অসমীয়া সংস্কৃতি বজাই ৰাখোঁ চেষ্টা কৰোঁ সদায় কাৰণ আমি অসমত থাকোঁ যেতিয়া অসমক ভাল পাবই লাগিব সেইটোৱে কথা অসমত আমি যিখিনিয়ে বাস কৰোঁ তেওঁলোকে অসমীয়া মানে অসমীয়া অসমত বাস কৰিলে বুলিয়ে যে অসমীয়া ভাষা ক'ব সেইটো কথা নাই কিন্তু নিজৰ সংস্কৃতিটো সদায় বজাই ৰাখিব পাৰিব লাগিব কাৰণ অসমৰ পৰা যেতিয়া আমি বাহিৰলৈ যাম তেতিয়া আমি কি দেখুৱাম আমাৰ বিয়া এনেকৈ হয় আমাৰ বিয়াত এনেকৈ বেণ্ড পাৰ্টি বজায় দৰা আহিলে বোম ফুটায় আমাৰ মেহেন্দি পাতে আমাৰ সংগীত পাতে এইবোৰ কমগৈ নেকি আমি বাহিৰত গৈ পেলাই আমাৰ বিহু উৎসৱ নহয় আমাৰ বিহু ফেষ্টিভেল সেনেকৈ কমগৈ নেকি কেতিয়াও নকওঁ এইটো স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব পিয়ৰ পাটৰ যোৰা আচলটো আছে কেঁচা মুগা চাইড পাৰি আছে কেঁচা মুগা আৰু এইযোৰৰ দাম আছিলে 5500 এই হৰি বিন্দুক আপুনি কিয় বদনাম কৰিলে উপায় নাই আণ্টি আপোনাক বৰ ধুনীয়া লাগিছে ৰচনা খুৰী বুলি ক'বা খুৰী বুলি বেছি ভাল শুনি কাৰণ তুমি গগৈ লিখা আছে গগৈ আহমেদ লিখা আছে অসমীয়া ছোৱালী গতিকে অসমীয়া খুৰী বুলি ক'বা ভাল লাগে আণ্টি আংকল এইবোৰ আমাৰ শব্দ নহয় এইবোৰ বিজতৰীয়া শব্দ এইবোৰ শিকি থবা সময়ত কামত আহিব কিন্তু খুৰী বুলি মাতিলে বেছি ভাল লাগিব বৰমা বুলি মাতিলে বেছি ভাল লাগিব বাইদেউ মাতিলে বেছি ভাল লাগিব তাৰপিছতে আইতা বুলি মাতিলেও ভাল লাগিব কিন্তু এই আণ্টি আংকল এইবোৰ শব্দ ক'লে মোৰ গা পিৰপিৰাই যায় এইটো স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব পাটৰ মেখেলা কেইখন আছে মেৰি ছিংগল পাটৰ মেখেলা আছেনে বাৰু ষ্টক যোৱাকালি এয়া নহয় বগা এইটো এটা যোৰা মাকোখাৰৰ এইটো এটা যোৰা ফুট সেন্দুৰকণ আপুনি বৰ ধুনীয়াকৈ লয় ধন্যবাদ স্পষ্ট আৰু সাহসী নাৰীৰ প্ৰতীক ধন্যবাদ বেকা কথাবোৰ এৰাই চলিব বাইদেউ মুনু আহমেদ বেকা কথাবোৰ মই বেকা কথা নকওঁৱে যি কওঁ মই চিধা চিধি কথা কওঁ টেৰা বেকা মই নিজেও নহয় আৰু বেলেগে টেৰা বেকাকে ক'লেও মই বেয়া পাওঁ
আপোনাৰ কাপোৰবোৰ ধুনীয়া মই এতিয়াও আপোনাৰ পৰা লোৱা নাই কিন্তু নিশ্চয়কৈ ল'ব ধন্যবাদ বহুত দেৰি হ'ল মোৰ এতিয়াহে আহিলোঁ ধন্যবাদ এইটো আছে এটা পিয়ৰ পাটৰ মাকোখাৰুৰ যোৰা মাকোখাৰুত এইটো যোৰা দিব পাৰিব দাম আহিছে মাত্ৰ 5500 5500 এইকেইটা আছে চাইড পাৰি এইটো আছে আচলটো 5500 সদিয়াত পাব নিশ্চয়কৈ পাব 5500 মেখেলা চাদৰ ব্লাউজৰ কি সকলোবোৰ আছে 5500 এখন আছে মেখেলা এখন চাওক 5500 পল্লৱী শইকীয়া আপোনাৰ কথাবোৰ ভাল লাগে কুশলে থাকক সদায় বহুত বেছি ধন্যবাদ কাৰণ আপোনালোকৰ এষাৰ কথাই জীয়াই থাকিবলৈ সাহস দিয়ে কাম কৰিবলৈ সাহস দিয়ে কাৰণ আপোনালোকে আমাৰ প্ৰেৰণা আন্টি বুলি ক'লে কিন্তু আমাৰ বাৰ বিৰাট কম এটা হয় এইটো স্ক্ৰীনশ্বট ল'ব এইটো আছে ব্লাউজৰ পিছটো গোপাল চন্দ্ৰ শইকীয়া বহুত বহুত ধন্যবাদ বহুত বহুত ধন্যবাদ আৰু সেইকাৰণে একমাত্ৰ এইকাৰণে জাতীয়তাবাদৰ কাৰণে আমি হাজবেণ্ড ৱাইফ দুয়োজনে জাতীয় পৰিষদত যোৱা বছৰ জইন কৰিছোঁ আৰু জাতীয় পৰিষদৰ প্ৰথম বাৰ্ষিক প্ৰথম প্ৰতিষ্ঠা দিৱস মাজুলীত আছে গতিকে তালৈকো আমি যাম আৰু একমাত্ৰ এইকাৰণে বাকী কোনো ৰাজনীতিৰ মানে ক্ষেত্ৰত আজিলৈকে মই বিশ্বাস কৰিব আপোনালোকে মই ভোটো দি পোৱা নাই আজিলৈকে বুঢ়ীয়ে হ'লেহি মই ভোটো দি পোৱা নাই গতিকে কিন্তু ৰাজনীতিত সোমাইছোঁ এটা কাৰণেই কাৰণ অসমক ভাল পাওঁ অসমীয়াক ভাল পাওঁ সেইকাৰণে ৰাজনীতিত সোমাইছোঁ লখিমপুৰত আপোনাৰ নাই মোৰ ব্ৰাঞ্চ ক'তো নাই এইটো স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছএপ কৰিব এইযোৰাটো আৰু এইযোৰাটো আপোনালোকে আমাৰ পৰা ল'ব পাৰিব মাত্ৰ 5500 মাজুলীত দিয়েনে বাইদেউ হয় মাজুলীত পাব মাজুলীত পাব মাজুলীত যিহেতু আমি 16 তাৰিখে মাজুলী গৈ আছোঁ গতিকে মাজুলীত আপোনালোকে পাব তোমাৰ কথাবোৰ শুনি ভাল লাগিছে ধন্যবাদ তানিষা বৰুৱা ধন্যবাদ বহুত ধন্যবাদ এইটো এটা আছে ক্ৰীম কালাৰত এখন মেখেলা ক্ৰীম কালাৰত আছে তাৰপিছত আছে এইটো ব্লাউজৰ পিচ ক্ৰীম কালাৰতে স্ক্ৰীনশ্বট ধুনীয়াকৈ লৈ ল'ব লৈ পেলাই হোৱাটছএপ কৰিব ক্ৰীম কালাৰত আছে এইটো ব্লাউজৰ পিচ এখন মেখেলা স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছএপ কৰিব পিয়ৰ পাৰ্ট ছেকেণ্ড ছেট দেখুৱালোঁ দেখুৱাই গ'লোঁ হয় গহপুৰত দিম স্ক্ৰীনশ্বট লৈ পেলাই হোৱাটছএপ কৰিব যদি আপোনাৰ পচন্দৰ ভিতৰত পৰে আৰু এইখন আছে চাদৰ খনিয়াৰে এইটো যোৰা আপোনালোকে আমাৰ পৰা ল'ব পাৰিব 9500 আপোনাৰ কথাবোৰ শুনি ভাল পাওঁ ধন্যবাদ এইটো ধুনীয়াকৈ স্ক্ৰীনশ্বট লৈ আহক লৈ পেলাই হোৱাটছএপ কৰক দাম আহিছে মাত্ৰ 9500 স্ক্ৰীনশ্বটটো এনেকৈ দেখুৱাই থাকোঁতে ল'ব লৈ পেলাই হোৱাটছএপ কৰিব আইনুৱে লিখিছে বা কি খবৰ মই ভালেই আছোঁ কাৰণে এনেকৈ দেখিছে নহয়নে এইটো ধুনীয়াকৈ স্ক্ৰীনশ্বটটো লৈ ল'ব লৈ পেলাই হোৱাটছএপ কৰিব এইকেইটা চাইড পাৰি 9500 এইটো যোৰাও দেখুৱালোঁ তাৰপিছতো আছে আৰু থাকিলে ন পাটৰ কেইটামান দৰঙত পাম নেকি বা সকলো জেগাতে পাব সকলো জেগাতে পাব মাত্ৰ আপোনালোকে ভাল লগা কাপোৰযোৰ স্ক্ৰীনশ্বট লৈ ল'ব লৈ পেলাই হোৱাটছএপ কৰিব কেপশ্যনত আমাৰ হোৱাটছএপ নাম্বাৰ দিয়া আছে আপোনালোকে লৈ পেলাই আমি একাউণ্ট নাম্বাৰ দিম হোৱাটছএপ কৰিলে তাৰপিছতে আপোনালোকে পে'মেণ্ট কৰি ৰিচিপ্ট কপি আমাৰ লগত শ্বেয়াৰ কৰিব তাৰপৰা আপুনি দিয়া সম্পূৰ্ণ এড্ৰেছত কাপোৰযোৰ আপুনি পোৱাকৈ আমি পঠাই দিম যোনদিনা আপুনি পে'মেণ্ট কৰে সেইদিনা আমি কাপোৰযোৰ পঠাব নোৱাৰোঁ তাৰ নেক্সট ডে আমি পঠাই ট্ৰেকিংটো আমাক দি দিম যদি 4 বা 5 দিনলৈকে ট্ৰেকিং নাপায় তেতিয়াহ'লে আমাক অৱশ্যেই কণ্টেক্ট কৰিব আৰু ট্ৰেকিংটো দিয়াৰ পিছত ট্ৰেকটো নিজে কৰিব তেতিয়া আপোনালোকে গম পাব কাপোৰযোৰা আমি কোনদিনা পঠিয়াইছিলোঁ কোনদিনা কাপোৰযোৰ পঠিওৱা হৈছে আপুনি কোনদিনা পাব গোটেইখিনি ট্ৰেকিং কৰিলে পাব গতিকে ধন্যবাদ বহুত বহুত ধন্যবাদ এইখন আছে মেখেলাখন স্ক্ৰীনশ্বট ল'ব এইটো হৈছে পাট মুগাৰ যোৰা ইয়াৰে পাট মুগা নামটোহে ইয়াৰ দীঘৰটো আছে টচ আৰু বাণীৰটো আছে পাত কেঁচা মুগাত থাকে দীঘৰটো পাত বাণীৰটো টচ ইয়াত থাকে দীঘৰটো টচ বাণীৰটো পাত গতিকে কালাৰটো অকণমান ডিফাৰেঞ্চ আহে কইনাৰ মেইন ছেট বেছি ফুল থকা দেখুৱালোঁ উচানেও দেখুৱালোঁ আপুনি চাব প্ৰথমৰ পৰা এবাৰ ৰেকৰ্ডিংটো চালে গম পাব ধুনীয়া বাগৰাকীৰ ভাল লগা কথাৰে ধুনীয়া লাগে ধন্যবাদ নলবাৰী কিমান দিনৰ পাম 3 বা 4 দিনৰ এইটো আছে ব্লাউজৰ পিচ এইযোৰাটো আপোনালোকে আমাৰ পৰা পাট মুগাৰ এইযোৰাটো ল'ব পাৰিব একদম চিম্পল কিন্তু একদম বেছি গৰ্জিয়াছ বহুত চিম্পল বহুত গৰ্জিয়াছ টচ মুগাৰ কালেকশ্যন মই কাইলৈ লৈ আহিম
কাইলে লাইভত টস মুগাৰ ধুনীয়া ধুনীয়া কালেকশ্যন একদম ধুনীয়া ধুনীয়া লাভ দামত এটো জোৰা লব পাৰিব আপোনালোকে মাত্ৰ 6500 6500 প্ৰথমবাৰ চাইছো বেছি গল কবিতা লিখিছে কাপোৰ দেখুৱাৰ সময়ত কাপোৰৰ বিষয়ে কথা পাতিলে বেছি ভাল পাওঁ কাৰণ আমি কাপোৰহে চাইছোঁ আপোনাক হয়তো মই আমন্ত্ৰণো কৰা নাই বাইদেউ আহক মোৰ কথাবোৰ শুনক তেনেকৈ আমন্ত্ৰণ কৰা নাই বহুত মানুহ থাকে এনেকৈ কথা শুনিবলৈ গতিকে আপোনাৰ এটা মাত্ৰ কমেণ্ট পাইছোঁ যে কথা শুনিব নিবিচাৰোঁ গতিকে আপুনি নিশ্চয়কৈ যাব পাৰে নিশ্চয়কৈ যাব পাৰে লাইভৰ পৰা কাৰণ আপোনাক মই আমন্ত্ৰণ কৰি অনা নাই বাইদেউ ববিতা বাইদেউ আহক মোৰ লাইভটোত বহক কথা শুনক এনেকৈ আমন্ত্ৰণ কৰা নাই যিসকলে ভাল পায় তেওঁলোকেনেও থাকিব খুৰী আপোনাক ভাল লাগিছে ধন্যবাদ আপুনি পিন্ধা কাপোৰযোৰ ভাল লাগিছে তেনেকুৱা কাপোৰ অৰেঞ্জ কালাৰ পাব নেকি পাব দুদিনমান ৰৈ দিয়া ৰাজুমণি দুদিনমান ৰৈ দিয়া নিশ্চয়কৈ পাবা দুদিনমান ৰৈ দিয়া এইটো স্ক্ৰীনশ্বট লৈ ল'ব লৈ পেলাই হোৱাটছএপ কৰিব মুনমি হাই আপোনাৰ ভালনে ধন্যবাদ মই ভালে আছোঁ কাপোৰবোৰ ধুনীয়া ধন্যবাদ বহুত বহুত ধন্যবাদ মই ববিতাৰ কমেণ্টটো পিন পোষ্ট কৰি দিছোঁ তেওঁ কমেণ্টটো সকলোৱে দেখাকৈ বৰষা দেৱী ৰাইট কৈছে ধন্যবাদ কম ফুলত কালাৰফুল দেখুৱাব হৈ গ'ল মোৰ যাবৰ হৈ গ'ল 10 মিনিট পাৰ হৈ গ'ল নাজিৰাত পামনে পাব বাৰু ধন্যবাদ সকলোকে ধন্যবাদ জনাইছোঁ যিসকলে আমাক ভাল পায় আমাক বিশ্বাস কৰে আমাৰ লগত লাইভত থাকি ভাল পায় তেওঁলোকক অহাকাইলৈ পুনৰবাৰ 4 বজাত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আৰু সকলো ভালে কুশলে থকাৰ আশাৰে এতিয়ালৈ মই আহোঁ নমস্কাৰ শুভ সন্ধিয়া